নমস্কাৰ এনডি 24 চাই থকাৰ বাবে আপোনাক ধন্যবাদ মই ৰাজদীপ বাইলুং বৰুৱা আজি ইতিমধ্যে আপোনালোকে গম পাইছে যে ৰাজ্য চৰকাৰৰ সন্মানীয় শিক্ষামন্ত্রী ডক্টৰ ৰনুজ পেগু ডাঙৰিয়া আজি আমাৰ মাজত আহি উপস্থিত হৈছে পুনপটিয়া কৈ কেতবোৰ কথা তেওঁৰ হৈতে আমি আজি পতাৰ পৰিকল্পনা কৰিছো ইতিমধ্যে আমি বহু বাৰ্তা পাইছো বহু প্ৰশ্ন পাইছো আমাৰ সন্মানীয় শিক্ষকসকলৰ পৰা আৰু যিসকল চাকৰি প্ৰত্যাখী বিশেষকৈ শিক্ষকতাৰ দৰে বৃত্তিত যিসকল নিয়োজিত হ'ব খোজে সেইসকলৰ পৰা বহু ধৰণৰ আমি বাৰ্তা পাইছো কিন্তু এই মুহূৰ্তত আমি আপোনালোকক জনাব খুজিছো যে আমি সেই কথাবোৰ পাতিম আমি পাতিম বহুকেইটা সমস্যা আছে এই সন্দৰ্ভত শিক্ষামন্ত্ৰীগৰাকীক আমি নিশ্চয় অৱগত কৰিম আপোনালোকৰ হৈ কিন্তু তাৰ সমান্তৰালকৈ আমি আন কেতবোৰ বিষয় আজি চুই যাব খুজিছো আপোনালোকক জনাব খুজিছো যে ৰাজ্য চৰকাৰে ইতিমধ্যে দ্বিতীয়টো কাৰ্যকালত এশটা দিন সম্পূৰ্ণ কৰিছে এশটা দিন ইতিমধ্যে অতিক্ৰম কৰিছে আৰু শিক্ষামন্ত্ৰী হিচাপে ডক্টৰ ৰনুজ পেগু ডাঙৰীয়াও তেখেতেও এশটা দিন সম্পূৰ্ণ কৰিছে আৰু নিজে বিভাগটো পৰিচালনা কৰাৰ ক্ষেত্ৰত অগ্ৰসৰ হৈছে কিন্তু বহুকেইটা সমস্যা আছে সমস্যা বহুল এই শিক্ষা বিভাগ আপোনালোক সকলোৱে জানে ইয়াত ছাত্ৰ ছাত্ৰীৰ সমস্যাৰ কথাই কম শিক্ষক শিক্ষয়িত্ৰীৰ সমস্যাৰ কথাই কম কৰ্মচাৰীসকলৰ সমস্যাৰ কথাই কম নে কি কথা আমি পাতিম বহু কথা পাতিব লাগিব নতুন শিক্ষানীতি সন্দৰ্ভতো কেতবোৰ কথা আমি অৱগত হ'বলৈ প্ৰয়াস কৰিম কিন্তু এই মুহূৰ্তত মই প্ৰথমেই আমাৰ ষ্টুডিঅ'লৈ প্ৰথমবাৰৰ কাৰণে আজি পদাৰ্পণ কৰা শিক্ষামন্ত্ৰী ডক্টৰ ৰনুজ পেগু ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ মই প্ৰথমে আপোনাক অভিনন্দনো জ্ঞাপন কৰিছোঁ শিক্ষামন্ত্ৰী হিচাপে আপুনি যিহেতু ইয়ালৈ আহিছে আৰু তাৰ লগতে এই কথাও ঠিক যে ৰাজ্য চৰকাৰে যি প্ৰথম 1,00,000 নিযুক্তি দিয়াৰ প্ৰসংগ যেতিয়া উত্থাপন কৰিছিল আপুনি এই এশটা দিনৰ ভিতৰত আপুনি ইতিমধ্যে 736গৰাকীক আপোনালোকে নিযুক্তি দিবলৈ সক্ষম হৈছে সেইকাৰণে আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ গতিকে এই শিক্ষা বিভাগৰ দায়িত্ব লোৱাৰ পিছত প্ৰথমবাৰৰ কাৰণে আপুনি যিহেতু আহিছে তাৰ পূৰ্বে মোৰ সতীৰ্থই আপোনাৰ সৈতে কথা পাতিছিল কিন্তু আজি ষ্টুডিঅ'ৰ মজাত আমি কথাবোৰ পোনপটীয়াকৈ পাতিব খুজিছোঁ আপোনাৰ উপলব্ধি চমুকৈ এই এশটা দিনৰ উপলব্ধি প্ৰথমে জানি ল'ব খুজিছোঁ এই এশটা দিনৰ উপলব্ধি যে শিক্ষা বিভাগটোত আমাৰ কৰিবলগীয়া বহুখিনি কাম আছে এই এশটা দিনত আমাৰ সমস্যাসমূহ আমাৰ ইছ্যুসমূহ আমাৰ গোটেই বিভাগটোৰ যি অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ আছে এই গোটেইখিনি মই প্ৰথমে খুব বুজি ল'বলৈ চেষ্টা কৰিলোঁ আৰু সমস্যাসমূহৰ লগত যিহেতু এজন জনপ্ৰতিনিধি হিচাপে মই আগৰে পৰা এইখিনি সমস্যাৰ লগত বিভিন্ন ধৰণে জড়িত হৈ আছিলোঁ সমস্যাবিলাকৰ গভীৰলৈ আগতেও মই যাবৰ কাৰণে চেষ্টা কৰিছিলোঁ আৰু যেতিয়া দায়িত্ব পাইছোঁ পোৱাৰ পাছত সন্মুখত যিখিনি এজেণ্ডা আহি পৰিছে প্ৰথমে সেইখিনি আমি প্ৰায়ৰিটাইজ কৰি অগ্ৰাধিকাৰ ভিত্তিত কোনখিনি কাম আমি আগতে কৰিব লাগিব সেই অগ্ৰাধিকাৰ ভিত্তিত কামখিনি কৰি গৈছোঁ আৰু এটা কথা কওঁ যে এই সময়খিনিত যি ক'ভিড পেণ্ডেমিক আছিল যিহেতু ক'ভিড পেণ্ডেমিকৰ কাৰণে শিক্ষানুষ্ঠানসমূহ বন্ধ আছে সেইটোৰ ঋণাত্মক দিশ যথেষ্টখিনি আছে তাৰ কিন্তু যোগাত্মক দিশ কেইটামানো আছিলে যাৰ কাৰণে আমি কাম কৰাৰ পৰিকল্পনা কৰাৰ আমি সুযোগো পালোঁ আৰু বহুখিনি কাম সকলোকেইটা বিভাগতে আমি খুব কষ্ট কৰি আমি ৰাতিয়ে দিনে কাম কৰি পেলাই কামখিনি আগুৱাই লৈ গৈছোঁ আপোনালোকে দেখিছে আমি নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিলোঁ পূৰ্বৰ চৰকাৰৰ দিনত ঘোষণা কৰা বা প্ৰতিষ্ঠা কৰা আমি বিশ্ববিদ্যালয়কেইখনক আমি আগুৱাই লৈ গৈছোঁ মেট্ৰিক পৰীক্ষা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ যিখিনি জটিলতা আছিল সেইখিনিও আমি সমাধান কৰিবলৈ আমি সক্ষম হৈছোঁ গতিকে এশটা দিন যথেষ্ট ঘটনাবহুল ইভেণ্টফুল দিন আছিল আৰু ইয়াত আমি বহুখিনি কাম আমি যিধৰণে আমি আগুৱাব লাগে সেইখিনি আমি আগুৱাই নিবলৈ মানে সক্ষম হৈছোঁ বহুকেইটা কেবিনেট সিদ্ধান্ত আমি গ্ৰহণ কৰিবৰ কাৰণেও সক্ষম হৈছোঁ হয় মই আপোনাক কেইবাটাও কথা যিহেতু আমি পৰ্যায়ক্ৰমে আমি পাতিব লাগিব মই আমাৰ সদাশয় দৰ্শকসকলক জনাই থ'ব খোজোঁ আৰু সন্মানীয় শিক্ষামন্ত্ৰীগৰাকীকো জনাই থ'ব খোজোঁ যে আজি যেতিয়া শিক্ষামন্ত্ৰীগৰাকী ইয়ালৈ আহিব বুলি আমাৰ জৰিয়তে প্ৰকাশ কৰা হৈছিল কথাখিনি প্ৰচাৰ হৈছিল তাৰ পৰৱৰ্তী সময়ছোৱাত ফোনৰ এখন দীঘলীয়া তালিকা মই প্ৰথমেই সদাশয় আমাৰ দৰ্শকসকলক শুভাকাংক্ষীসকলক ক্ষমা বিচাৰিছোঁ কাৰণ আপোনালোকৰ ফোন ল'ব পৰা অৱস্থাত মই নাছিলোঁ কাৰণ এটা দুটা ফোন নহয় হাজাৰৰ ওপৰত ফোন আহিছিল গতিকে আপোনালোকে সেইখিনি ক্ৰুটি মাৰ্জনা কৰিব প্ৰথম কথা দ্বিতীয় কথা যে আপোনালোকৰ বাৰ্তাসমূহ আমি পঢ়িছোঁ নপঢ়া নহয় এই বাৰ্তাসমূহৰ জৰিয়তেও কথাবোৰ মই লৈ যাবলৈ চেষ্টা কৰিম কিন্তু আপোনালোকে অনুষ্ঠানটো চাই থাকক তাৰ মাজত কিবা থাকিলে আপোনালোকে জনাব পাৰিব তাত কোনো সন্দেহ নাই কিন্তু মই শিক্ষামন্ত্ৰীগৰাকীক এই মুহূৰ্তত আৰু এটা বিশেষ প্ৰসংগ সুধিব খুজিছোঁ যে আজিৰ তাৰিখত আমি প্ৰথমে মেট্ৰিকৰ পৰাই আৰম্ভ কৰিব লাগিব মেট্ৰিকত এইবাৰ যিহেতু আটাইতকৈ বেছি
যদি কওঁ শতাংশৰ হাৰত সৰ্বাধিক আজিৰ তাৰিখত উত্তীৰ্ণ হৈছে। এতিয়া তেওঁলোকৰ কাৰণে আমি গম পাওঁ যে আসনৰ সংখ্যা অৰ্থাৎ একাদশ শ্ৰেণীত নামভৰ্তিৰ কাৰণে তেওঁলোক কিছু সমস্যাৰ সন্মুখীন হৈছে। দৰ্পণ পৰ্টেলৰ পৰা প্ৰসংগ বা আপোনালোকে ইতিমধ্যে কৈছে যে ইয়াৰ জৰিয়তে নিয়াৰিকৈ কথাখিনি আগবঢ়াই নিয়াৰ চেষ্টা চলিছে, কিন্তু আমাক অভিযোগ দি আছে বিভিন্নজনে যে তেওঁলোকে এই পৰ্টেলৰ জৰিয়তে তেওঁলোকে বিশেষভাৱে নাম পঞ্জীয়ন কৰাৰ ক্ষেত্ৰত অসুবিধাৰ কেতবোৰ সন্মুখীন হৈছে। গতিকে এই দিশটো কেনেধৰণে পৰিচালনা কৰিছে শিক্ষা বিভাগে? এইবাৰ যি 4,97,000 বা 3,97,000 পৰীক্ষাৰ্থী পাছ কৰিছে, তেওঁলোকক আমি দৰ্পণ পৰ্টেলটোৰ জৰিয়তে মানে এটা উমৈহতীয়াভাৱে তেওঁলোকৰ পঞ্জীয়ন কৰা আৰু নামভৰ্তিৰ প্ৰক্ৰিয়াটো আমি এটা গাইড কৰাৰ কাৰণে আমি চেষ্টা কৰিছোঁ। আৰু এতিয়ালৈকে প্ৰায় সংখ্যক ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে নামভৰ্তি ৰেজিষ্ট্ৰেশ্যনটো কৰিলে আৰু কোনো অভিযোগ নাম তাত ৰেজিষ্টাৰ কৰাৰ ক্ষেত্ৰত বা পঞ্জীয়ন কৰাৰ ক্ষেত্ৰত কোনোবাই কোনো সমস্যাৰ সন্মুখীন হৈছে বুলি মোৰ তালৈ এতিয়ালৈকে কোনো অভিযোগ অহা নাই। মই যোৱাকালিও শিক্ষা সংসদৰ লগত কথা পাতিছোঁ যে তেওঁলোকো আনুষ্ঠানিকভাৱে কোনো অভিযোগ পোৱা নাই। গতিকে মই ভাবিছোঁ যে এইটো গোটেই কাৰবাৰটো সুকলমে চলি আছে। হয়, আৰু তাৰ লগতে আমি উচ্চতৰ মাধ্যমিকৰ যিসকল উত্তীৰ্ণ হ'ল তেওঁলোকৰ কাৰণে মহাবিদ্যালয়সমূহত নামভৰ্তিৰ ক্ষেত্ৰতো আপোনালোকে কৈছে যে 20% আসন বৃদ্ধি কৰিব লাগে, এই কথাখিনি কৈছে যাতে তেওঁলোকক শিক্ষা বা পাঠদানৰ ক্ষেত্ৰত তেওঁলোকৰ যাতে সুবিধা হয়। আৰু লগতে এই কথাও আপোনালোকৰ ফালৰ পৰা কোৱা হৈছে যে যদিহে প্ৰয়োজন হয় যে সান্ধ্য যি পাঠদানৰ ব্যৱস্থা এইখিনিও প্ৰয়োজনত কৰিব লাগে, এনেধৰণৰ আপোনালোকে এটা তেওঁলোকক পৰামৰ্শ প্ৰদান কৰিছে। গতিকে এইখিনি ক্ষেত্ৰত কিমান দূৰ আগবাঢ়িছে, এই কথা বতৰাবোৰ কিমান দূৰ আগবাঢ়িছে? নামভৰ্তিৰ ক্ষেত্ৰত যিটো কথা এটা বাহিৰত গুজব ওলাই আছে যে এইবাৰ যিহেতু অধিক সংখ্যক ছাত্ৰ ছাত্ৰীয়ে পাছ কৰিছে, গতিকে তেওঁলোকৰ নামভৰ্তিত আসনৰ যথেষ্ট মানে অভাৱ হ'ব। গতিকে এই কথাটো প্ৰথম ওলোৱাৰ লগে লগে আমি এটা তদন্ত কৰিলোঁ, আমি এটা ছাৰ্ভে কৰিলোঁ যে অসমত আমাৰ কিমান আসন আছে। আৰু আগতে এনেকুৱা এটা অনুমান হৈছিল যে আমাৰ 70-80,000 আসন নাটনি হ'ব আৰু প্ৰত্যেকখন জিলাত সমস্যা হ'ব। কিন্তু যেতিয়া আমি সমীক্ষাটো গোটেই সকলো জিলাৰ পৰা আমি তথ্য সংগ্ৰহ কৰিলোঁ, তথ্য সংগ্ৰহ কৰোঁতে কিছুমান কথা আমাৰ দৃষ্টিলৈ আহিল যিবিলাক শুনি আপোনালোকো আচৰিত হ'ব যে এই উচ্চ হাৰত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছতো অধিক সংখ্যক ছাত্ৰ ছাত্ৰীক নামভৰ্তি আসন দিবলগীয়া পৰিস্থিতিটো আমাৰ কিন্তু বহু জিলাত আসন আমাৰ অপৰ্যাপ্ত থাকিব, অৰ্থাৎ ছাৰপ্লাছ ৰাহি হৈ থাকিব। আৰু এনেকুৱা শীৰ্ষত যিখন জিলাত আটাইতকৈ বেছি সংখ্যক আসন এনেধৰণে ৰাহি হৈ থাকিব সেই জিলাসমূহৰ শীৰ্ষত আছে লখিমপুৰ জিলা, য'ত এতিয়াও দেখুৱাই আছে যে আমাৰ 8,000 seat আসন আমাৰ ছাৰপ্লাছ আছে। উজনি অসমৰ কোনো জিলাত আমাৰ আসন নাটনি দেখুওৱা নাই, উজনি অসমৰ সকলোবিলাক জিলাতে আমাৰ আসন অপৰ্যাপ্ত পৰিমাণে আছে। যিকেইখন জিলাত আমাৰ আসনৰ নাটনি দেখুৱাইছে সেইকেইখন জিলাৰ ভিতৰত শীৰ্ষত আছে নগাঁও জিলা, তাত 12,000 আসন আমাৰ কম হৈছে। তাৰপিছত আছে ধুবুৰী জিলা, তাৰপাছত বাস্কা জিলা, এনেকৈ এই জিলাসমূহৰ আমাৰ আসন কিছু কম হ'ব। গতিকে সেই কম হোৱা আসনবিলাক কেনেকৈ জোৰা মাৰিব বুলি ক'লে ইতিমধ্যে আমি কলেজসমূহক আমি পৰামৰ্শ আগবঢ়াইছোঁ যে 20% আসন 25% আসন তেওঁলোকে বৃদ্ধি কৰিব, 25% এতিয়া একজেক্টলি কিমান শতাংশ বৃদ্ধি কৰিব সেইটো কলেজে সিদ্ধান্ত ল'ব, কিন্তু আমি তেওঁলোকক আসন বৃদ্ধি কৰিবৰ কাৰণে পৰামৰ্শ আগবঢ়াইছোঁ। আৰু প্ৰয়োজন সাপেক্ষে আমি মৰ্ণিং শ্বিফ্ট ইভিনিং শ্বিফ্ট কৰাৰ কাৰণেও আমি নিৰ্দেশ দিছোঁ। অন্যফালেদি আমাৰ যিসমূহ হায়াৰ প্ৰাইভেট স্কুলবিলাক আছিলে, আমাৰ শংকৰদেৱ শিশু নিকেতন, জাতীয় বিদ্যালয়, তেওঁলোকক যাৰ যাৰ আন্তঃগাঁথনি আছে তেওঁলোকে যদি একাদশ শ্ৰেণীটো এই বছৰটোতে আৰম্ভ কৰিব বিচাৰিছে তেনেহ'লে আমি তৎকালীনভাৱে তেওঁলোকক অনুমতি প্ৰদান কৰিছোঁ। ইতিমধ্যে 26খন জাতীয় বিদ্যালয় আৰু 25খন শংকৰদেৱ শিশু নিকেতন আমি অনুমতি দিলোঁ। আমাৰ চৰকাৰী যিখিনি বিদ্যালয় আছে মানে হাইস্কুল আছে, সেই হাইস্কুলখিনিৰ ক্ষেত্ৰতো আমি তাৰে কিমানখনক আমি আপগ্ৰেড কৰিব পাৰোঁ হায়াৰ ছেকেণ্ডেৰী স্কুললৈ, এইটো আমাৰ অলৰেডি আমাৰ এজেণ্ডাত আছিল যে এইখিনি স্কুলক আমি হাইস্কুল কৰিবই হায়াৰ ছেকেণ্ডেৰীলৈ উন্নীত কৰিব লাগে, আমাৰ এজেণ্ডাত আছিল। এতিয়া পৰিস্থিতিটোৰ লগত খাপ খাই পৰিছে, গতিকে আমি এইখিনি সুন্দৰভাৱে এতিয়া এটা পৰিকল্পনাৰ মাজেৰে আপগ্ৰেড কৰিম। গতিকে আমাৰ আসনৰ নাটনি কোনো ধৰণে হ'ব নালাগে। আৰু আসন নাটনি যিটো দেখুৱাইছে এইটো আপেক্ষিক, ৰিলেটিভ,
তাৰমানে হৰ সংখ্যক ছাত্র ছাত্রী তেওঁলোকে কলেজলৈ যাব বিচাৰে মানে মেট্ৰিক পাছ কৰিলোঁ ক্লাছ 10 পাছ কৰিলোঁ গতিকে এতিয়া কলেজলৈ যাম তেওঁলোকে আকৌ এবাৰ স্কুল যাব নিবিচাৰে গতিকে হায়াৰ সেকেন্ডৰী স্কুলৰ প্ৰতি আকৰ্ষণটো বহুতৰে কম কলেজৰ প্ৰতি আকৰ্ষণটো বেছি গতিকে কলেজত এটা হেঁচা পৰিছে যে ইয়াতে আমাক আসন লাগে সেইটো এটা আপেক্ষিক মানে নাটনি এটা তাত দেখা দিছে তাৰোপৰি কিছুমান শিক্ষানুষ্ঠানৰ প্ৰতি আকৰ্ষণ বেছি কিছুমান শিক্ষানুষ্ঠানৰ প্ৰতি আকৰ্ষণটো কম এতিয়া ইয়াৰ কাৰণটো কি বুলি ক'লে নিশ্চিত হ'বে যে তাৰ পৰিৱেশ পৰিস্থিতি বা শিক্ষাদানৰ মানদণ্ড এই কথাবিলাক আহিব এতেকে আমাৰ প্ৰচেষ্টাটো হ'ব যে সকলো বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী স্কুলত যিটো বিষয় শিক্ষকৰ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি আমি সমাধান কৰাৰ কাৰণে আমি বিশেষ পদক্ষেপ ল'ব বিচাৰিছোঁ আৰু তাৰ কাৰণে আমাৰ শিক্ষক নিযুক্তি প্ৰক্ৰিয়াও আৰম্ভ হ'ব টিচাৰ কিছুমান ৰেচনেলাইজেশ্যনো হ'ব আৰু এইবাৰ আমি চাম যাতে এই পোষ্ট গ্ৰেজুৱেট টিচাৰৰ অনুপস্থিতি বা খালী পদ ভেকেঞ্চিৰ কাৰণে ছাত্ৰ ছাত্ৰীয়ে যাতে বঞ্চিত হ'ব লগা নহয় তেওঁলোকে যাতে ভুগিব নালাগে সেই কথাখিনিৰ প্ৰতি আমি দৃষ্টি ৰাখিম আৰু তাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তেখেতৰ পৰামৰ্শ মতে আমি এখন মানে গেষ্ট ফেকাল্টি বা ভলণ্টেৰী টিচাৰ এক্ট এখন আমি খুব সোনকালে সেইখন আমি গ্ৰহণ কৰিম যাৰ জৰিয়তে খুব কম সময়ৰ কাৰণে য'ত মানে খালী পদ এটা খালী হয় যে ধৰি লওক কোনোবা এজন শিক্ষকৰ ফিজিক্সৰ শিক্ষকজনৰ হঠাৎ পিতৃৰ বিয়োগ ঘটিল তেওঁ ছুটিত যাব লগা হ'ল এমাহ সেই সময়খিনিও যাতে তাত আমি এজন শিক্ষক দিব পাৰোঁ বা 15 দিনৰ কাৰণেও কোনোবা অনুপস্থিত কিবা বিশেষ কাৰণত জৰুৰী কাৰণত সেই 15 দিনৰ কাৰণেও যাতে আমি স্কুলখন যাতে চাফাৰ কৰিব লগা নহয় ছাত্ৰ ছাত্ৰীসকল যাতে চাফাৰ কৰিব লগা নহয় তাৰ কাৰণে অধ্যক্ষসকলক আমি ক্ষমতা প্ৰদান কৰিম যে 15 দিনৰ কাৰণে বা এমাহৰ কাৰণে শ্বৰ্ট ডিউৰেশ্যনৰ কাৰণে সেই ফিজিক্স কেমিষ্ট্ৰি বা পলিটিকেল ছায়েন্স ইকনমিক্স যিটো বিষয়ৰ শিক্ষক এগৰাকীক টেম্পৰেৰিলি তাতে নিযুক্তি দিব লগা হয় বা তেখেতৰ সেৱাটো আমি গ্ৰহণ কৰিব লগা হয় এই বিশেষ আইনখনৰ অধীনত সেই ব্যৱস্থা থাকিব সেৱাৰ বাবে মাননীয় থাকিব নিশ্চিতভাৱে থাকিব 15 দিনে হওক বা এমাহে এমাহ থাকিব তাৰ কাৰণেও আমি এটা পুঁজিও ধাৰ্য কৰি ৰাখিম তেওঁলোকক যাতে মাননীটো দিব পাৰোঁ কথাটো হ'ল যে আপোনাৰ বিদ্যালয়সমূহত এই শিক্ষকৰ অভাৱত বা বিষয় শিক্ষকৰ অভাৱত যাতে পাঠদান ব্যাহত নহয় নিশ্চিতভাৱে এই কেতিয়ামানলৈ আমি এই আইনখনৰ আপোনালোকে যিহেতু গুণাগথা কৰিছে কেতিয়ামানলৈ খুব সোনকালে আমি কৰিম মই নিৰ্দিষ্ট তাৰিখ নকওঁ খুব সোনকালে হ'ব মই আপোনাক সুধিব খুজিছোঁ আজি মই কৈছোঁৱেই যে বিভিন্ন বাৰ্তা পাই আছোঁ তাৰ মাজত এটা কথা মই আপোনাক সুধিবলৈ প্ৰয়াস কৰিম যে এই বিভাগটো ভাৰাক্ৰান্ত সেইটো আপুনিও 100 দিনত আহি উপলব্ধি কৰিছে আপুনি নিজেও কৈছে কথাখিনি এতিয়া এই শিক্ষাক আমি শিখৰলৈ যদি নিব নোৱাৰোঁ মানৱ সম্পদ আমি সৃষ্টি কৰিব নোৱাৰিম আৰু দক্ষতাৰ প্ৰসংগটোক আমি ওলাই কৰি চলা পৰিলক্ষিত হৈছে বিগত সময়ছোৱাত সেই প্ৰসংগটো এইবাৰ ইয়াত নতুন শিক্ষানীতি অৱশ্যে বহুবোৰ কথা সামৰি ল'ব এই গোটেই দিশখিনি শিক্ষাক শিখৰলৈ নিবলৈ আপোনাৰ নেতৃত্বত কি পৰিকল্পনা যুগুত কৰা হৈছে বা কেনেধৰণৰ চিন্তা চৰ্চা আপুনি কৰিছে ইয়াত বহুখিনি কথা আহিব নিৰ্দিষ্টভাৱে এটা কথা নাহে প্ৰথম কথা শিক্ষকৰ যিটো সমস্যা আছে যে গুণগত মানদণ্ড সম্পন্ন শিক্ষক সেইটোত আমি আটাইতকৈ বেছি গুৰুত্ব দিব লাগিব আৰু এই প্ৰক্ৰিয়াটো 2013 চনৰ পৰা টেট শিক্ষক নিযুক্তিৰ জৰিয়তে আৰম্ভ হৈছে আৰু এইবাৰো আমাৰ যিমানখিনি খালী পদ আছে সেইখিনি টেট শিক্ষকৰ খালী পদখিনি আমি পূৰণ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ এই ছেপ্টেম্বৰ মাহতে আমাৰ বিজ্ঞাপন প্ৰকাশ পাব আৰু লগতে 2020 চনৰ 2021 চনৰ আমাৰ টেট পৰীক্ষাও অনুষ্ঠিত হ'ব চ' টেট শিক্ষক নিযুক্তিৰ জৰিয়তে এই সমস্যাটো আমি এটা গুণগত মানদণ্ড সম্পন্ন শিক্ষক আমি পাম ইয়াৰ উপৰিও আমি বিজ্ঞান অংক আৰু ইংৰাজী এই 3টা বিষয়ত আমাৰ মানে মাতৃভাষা মাধ্যমৰ শিক্ষানুষ্ঠানবিলাকৰ ছাত্ৰ ছাত্ৰীসকলৰ পাৰফৰ্মেঞ্চ আশানুৰূপ নহয় গতিকে এই বিজ্ঞান অংক আৰু ইংৰাজী এই 3টা বিষয়ৰ পাঠদান শিক্ষাদানটোক আমি উন্নীত কৰাৰ কথা আমি হাতত লৈছোঁ বিদ্যালয় পৰ্যায়ত হয় আৰু তাৰ কাৰণে তাৰ ৰূপৰেখা কেনেকুৱা হ'ব কেনেকুৱা ধৰণৰ সংস্কাৰ হ'ব সেই কথাখিনিৰ কাৰণে আমাৰ এখন উচ্চ পৰ্যায়ৰ কমিটি গঠন হৈছে আৰু আপোনালোকে জানে কিছুদিন আগত আমাৰ কেবিনেটত এই কথা মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল যে বুৰঞ্জী আৰু ভূগোল শিক্ষাক আমি পুনৰ স্কুললৈ ঘূৰাই আনিব বিচাৰিছোঁ তাৰ লগতে আজি কেইদিনমান আগত
মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া বাল্য ভবন তেখেতর শিক্ষানুষ্ঠান লড়ালি কালর হয়তো ভ্রমণের সময় তেখেতে এই কথা কৈছিল যে এটা বিবেচনা করবর কারণে যে যেহেতু আমি মানে 11-12 পরীক্ষা পাস করার পাছত আমি বিভিন্ন পর্যায়ের কম্পিটিটিভ এক্সামিনেশনত আমার ছাত্র ছাত্রী সকল যাব লাগে গটিকে তাত সিবিএসই মাধ্যমৰ পৰা অহা বোর্ডৰ পৰা অহা ছাত্র ছাত্রী সকলৰ লগত বা ইংৰাজী মাধ্যমৰ পৰা অহা ছাত্র ছাত্রী সকলৰ লগত আমার মাতৃভাষা মাধ্যমৰ ছাত্র ছাত্রী সকলৰ প্রতিযোগিতাত যাতে তেওঁলোকে এটা সমানে সমানে প্রতিযোগিতাত অংশগ্রহণ করব পারে তার কারণে আমি শিক্ষার মাধ্যমৰ ক্ষেত্রে একটা হাইব্রিড মডেল আমি গ্রহণ করার কথা আমি পরীক্ষা করবো সেটা হল যে ইংরাজি বিজ্ঞান আর অঙ্ক এই তিনটা বিষয় ইংরাজি মাধ্যমতে হব আর সিবিএসইর যিখিনি সিলেবাস থাকে সেই সিলেবাসখিনি আমিও আমার সেবার অধীনত বা আমার কাউন্সিলর অধীনত আমিও সেই একইখানি সিলেবাসেই লম তো এতিয়া আমি যখন হাই পাওয়ার কমিটি আপোনালোকে ভাবিছে 9-10-11-12 তার কারণে আমি সেই উচ্চ পর্যায়ের কমিটিখন গঠন করেছো আর মই ভাবো যে কমিটিখনে খুব সোনকালে একটা প্রতিবেদন কালি কালি এই গোটেই বিষয়টোত একটা প্রতিক্রিয়া আহিছে সদৌ অসম ছাত্র সন্থার ফালৰ পৰা আপনি জানে যে কালি আপনাদের কেবাটাও সংগঠনের সঙ্গে আপনি বহিছে কথা বতরা পাতিছে বোধহয় তাতো কথাবোৰ ওলাইছে মই নাজানো তৎসত্ত্বেও আমার আগত সেই কথাখিনি কৈছিল যে যি সময়ত দেশের প্রধানমন্ত্রীয়ে আমি চিকিৎসা বিজ্ঞান আর ইঞ্জিনিয়ারিং ইত্যাদি পাঠ্যক্রমও মাতৃভাষাত হব লাগে বলে তেনে ধরনের কথা বতরা কৈছিল সেই চিন্তা এতিয়া যদি আপনাকে এনে ধরনের চিন্তা করে সেই চিন্তার পরিপন্থী নহবনে কথাবোৰ প্রাথমিক এই স্কুল আমার মনবিলাক মুকলি হব লাগে আমার মনবিলাক মুকলি হব লাগে আমি সকলো ধরনের সম্পরীক্ষা করার কারণে আমি প্রস্তুত থাকিব লাগে আমি নিজকে কোনো নির্দিষ্ট বান্ধোনের মাজত চারিবেরের মাজত আমি রাখিব নালাগে আমাক ফলাফল লাগে আমার লড়া ছোৱালীয়ে জগত জিনিব লাগে আমার লড়া ছোৱালীয়ে আজি সিবিএসই হোক আইসিএসই হোক তেওঁলোকৰ সেই বোর্ডৰ পৰা পাস করা লড়া ছোৱালীৰ লগত সমানে সমানে প্রতিযোগিতাত ফেৰ মাৰিব পাৰিব লাগে আমার লড়া ছোৱালীয়ে মাতৃভাষা মাধ্যমত পঢ়ি অহাৰ পাছতো তেওঁলোকে জে ডাবলি হোক নিট হোক এই পরীক্ষা ক্র্যাক করব তেওঁলোকে পাৰিবলৈ সক্ষম হব লাগে এতেকে তাত আমি এটা সম্পরীক্ষা গ্রহণ করব বিচাৰিছো যে আমি যেতিয়া ইংরাজি মাধ্যমলে যেহেতু যামেই আমার হায়ার এডুকেশন আমি ইংরাজি মাধ্যমলে যামেই নিশ্চিত হবে প্র্যাকটিসটো অনুশীলনটো আমি আরম্ভ করাত আপত্তিকর নিশ্চিতভাবে আজি চিকিৎসা বিজ্ঞানের শিক্ষা বা কারিকরী বিজ্ঞানের শিক্ষা ইঞ্জিনিয়ারিংয়ের শিক্ষা অসমীয়া মাধ্যমত বা ভারতীয় ভাষার মাধ্যমত করার কথা কৈছে আর নিশ্চিতভাবে সেটা অসম্ভব একু কথা নয় সেটা সম্ভব হয় সেটা আমি করবলে যাম কিন্তু বর্তমান পরিস্থিতিত আমি যিখিনি দেখি আছো যে এইটো কোনো নুই করব নোৱাৰে যে আমার অঙ্কতে আটাইতকৈ বেছি লড়া ছোৱালী ফেইল করে বিজ্ঞানত ফলাফল ভাল নহয় পারফরমেন্স ভাল নহয় ইংরাজিত আমার লড়া ছোৱালীর পারফরমেন্স ভাল নহয় তো তাক উন্নীত করার কারণে আমি কিছু পদক্ষেপ নিশ্চিতভাবে আমি গ্রহণ করবই লাগবে আর হাত হাবতি বহি থাকলে তো নহব গতি এই কথাখিনি আমি একটা উচ্চ স্তরীয় কমিটিক অধ্যয়ন করব কৈছো তেওঁলোকে অধ্যয়ন করে যি প্রতিবেদনের উপর ভিত্তি করে আমি কামখিনি করবলে যাব গতি নিশ্চিতভাবে ইয়াত শিক্ষাবিদ সকল থাকিব অভিজ্ঞ শিক্ষাবিদ সকল থাকিব আর কমিটিখনে বিভিন্ন সকলরে মতামত গ্রহণ করব কিন্তু ইয়ার অবজেক্টিভটো ইয়াত কোনো আবেগ নাথাকে ইয়াত কোনো রাজনীতি নাথাকে ইয়াত নির্মুখভাবে আমার লক্ষ্যত উপনীত হওয়ার কারণে ছাত্র ছাত্রী সকলের পারফরমেন্স আমার ছাত্র ছাত্রীর প্রতিভা আছে কিন্তু প্রতিভাটো প্রকাশ করার বিকাশ বিকশিত করার সেটা সময় সাপেক্ষে সেটার সুযোগ সুবিধাখিনি নাই সৃষ্টি করব মই আপনাক সুধিব খুঁজিছো কারণ আপনিও মাতৃভাষার মাধ্যমে আপনিও পড়ি অহা বোধ হয় আমিও তেনে ধরনের মাতৃভাষার মাধ্যমে পড়ি অহা আন বহু আজির তারিখত সুপ্রতিষ্ঠিত আমারবোৰৰ কথা নকলোয়ে বা বহু সুপ্রতিষ্ঠিত ব্যক্তিও মাতৃভাষার মাধ্যমে পড়া শুনা করে আজি একো একোজন প্রতিষ্ঠিত ব্যক্তি মই কথাকার এই কারণে সুধিব খুঁজিছো যে এই কথাবোৰ বাৰু হয় আমি আমাক ফলাফল এটা লাগিব আমার লড়া ছোৱালীয়ে ভাল ধরনের একটা ফলাফল বা এই যিবোৰ রাষ্ট্রীয় পর্যায়ত প্রতিযোগিতামূলক পরীক্ষা ইত্যাদি অনুষ্ঠিত হয় এইবর ভাল ফলাফল দেখাব লাগিব সেইটো মনে প্রাণে সকলোৱে বিচাৰে অভিভাবক হিসাবে আর শিক্ষামন্ত্রী হিসাবে আপুনি বিচরাটো কোনো অন্য কথা হব নোৱাৰে কিন্তু কথাটো হল যে এই কথাবোৰ কিবা গবেষণা হৈছিল বিষয়বস্তুবোৰৰ ওপৰত শিক্ষাবিদসকলে তেওঁলোকে রূপরেখা প্রস্তুত কৰিছে নে কেনে ধৰণে আসলে আমি পতিয়ন যাব পাৰিছো যে অঙ্ক অসমীয়া মাধ্যমত থকাৰ কাৰণে বা বিজ্ঞান অসমীয়া মাধ্যমত থকাৰ পঢ়ি থকা লৰা ছোৱালীসকলে অসুবিধা পাইছে
ইংৰাজী বাৰু নকলুৱে এই কিবা গৱেষণা ইত্যাদি বা কিবা সমীক্ষা ইত্যাদি হৈছিল বিষয়টো সমীক্ষা নহয় বিভিন্ন জনৰ পৰা বিভিন্ন ব্যক্তিৰ পৰা আমালৈ ৰিপৰ্টবিলাক আহে আহিছে হয় এতিয়া নীট পৰীক্ষাটো অসমীয়া ভাষাত নহয় নহয় যে ডাবলি অসমীয়া ভাষাত নহয় তো কালিলৈকে যিজন ছাত্ৰ ছাত্ৰীয়ে অসমীয়া মাধ্যমতে তেওঁ পঢ়ি আহিছে তেওঁ পৰীক্ষাটো পাছ কৰি উঠিয়েই তেওঁ জে ডাবলি বা নীট পৰীক্ষা বা এনেধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষা তেওঁ ইংৰাজী ভাষাত দিব লগা হৈছে বা ইংৰাজী ভাষাত প্ৰশ্নটো আহিছে গতিকে তাতে ক'ৰবাত আহুকাল হৈছে নেকি তেওঁলোকে কৈছে যে বহু সময়ত আমি প্ৰশ্নটোৱে বুজি নাপালোঁ গতিকে অনুশীলনটো নাইনৰ পৰাই ইংৰাজী শিকা বা ইংৰাজী প্ৰশ্নবিলাক বুজা উত্তৰবিলাক ইংৰাজীতে লিখা সেই অনুশীলনটো যদি আমি নৱম শ্ৰেণীৰ পৰাই আৰম্ভ কৰিব পাৰোঁ তেতিয়াহ'লে আমি ভাবোঁ যে আমাৰ বহুখিনি সমস্যা সমাধান হ'ব এইটো আপোনালোকে ভাবিছে আমি ভাবিছোঁ কিন্তু ভাবিছোঁ কাৰণে আমি কৰিবও বিচৰা নাই আমি তাৰ কাৰণে উচ্চস্তৰীয় কমিটি এখন কৰিছোঁ যে কমিটিখনে ভালকৈ অধ্যয়ন কৰি দিয়ক তাতে শিক্ষাবিদসকল থাকিব গতিকে আমি কেইটামান দিন এই কমিটিখনৰ পৰামৰ্শ এই কমিটিখন গঠন কৰা হ'ল গঠন কৰা হৈছে মোৰ পৰ্যায়ত মন্ত্ৰী পৰ্যায়ত হৈ গৈছে গতিকে অহাকালি বা পৰহি ইয়াৰ ন'টিফিকেশ্যনটো ওলাব আপুনি গুণগত শিক্ষাৰ কথা যেতিয়া আপুনি ক'লে যেতিয়া আপুনি কৈছিল যে মই সুধিছিলোঁ আপোনাক যে শিক্ষাক শিখৰলৈ নিবলৈ কেনেধৰণৰ পৰিকল্পনা আপুনি শিক্ষামন্ত্ৰী হিচাপে কৰিছে আপুনি কিন্তু এটা কথা উল্লেখ কৰিছিল যে টেট শিক্ষকৰ প্ৰসংগটো আৰু বহু আজি মই বাৰ্তা পাইছোঁ যে 2019 চনৰ যিসকল তেওঁলোকে টেটত উত্তীৰ্ণ হৈছিল সেইসকলক লৈ কিছু অন্যায় হৈছে বহুতৰ বয়স উকলি গৈছে আৰু টেট যিখন আমাৰ উত্তীৰ্ণ হোৱাৰ যিখন প্ৰমাণ পত্ৰ সেইখন জীৱনজোৰা এক প্ৰমাণ পত্ৰ হ'ব বুলি কৈছে কিন্তু বহুলোকে কৈছে যে আমাৰ বয়সে ভটিয়াই গৈছে আমাৰ লগত অন্যায় কৰা হৈছে নতুনকৈ টেট উৰা পাতি আমাক এক প্ৰকাৰ প্ৰতাৰণা কৰা হৈছে এই ধৰণৰ কথা বতৰাবোৰ চলিছে গতিকে সেইসকলৰ কি হ'ব তেওঁলোকে যেনেকৈ কৈছে আৰু এছাম লোকে এইটো কথা কৈছে যে আমি বি এড পাছ কৰিলোঁ আমি ডি এল এড পাছ কৰিলোঁ কিন্তু তাৰ পাছতো আমি এই চাকৰিকেইটাত আবেদন কৰিব নোৱাৰিম কাৰণ যদি টেট পৰীক্ষা অনুষ্ঠিত নহয় গতিকে যদি টেট পৰীক্ষা অনুষ্ঠিত নহয় তেনেহ'লে আমাক বঞ্চিত কৰা হ'ব যে আমি বি এড পাছ কৰিলোঁ ডি এল এড পাছ কৰিলোঁ তথাপিতো আমি চাকৰিটোত আবেদন কৰিব নোৱাৰোঁ কাৰণ আমি টেট পৰীক্ষা পাছ কৰা নাই কিন্তু চৰকাৰেতো 2020ত টেট পৰীক্ষা নাপাতিলে কভিডৰ কাৰণে গতিকে 2021ত এতিয়া টেট পাতক আৰু বহু সময়ত আমাৰ এই চাকৰি নিযুক্তিৰ প্ৰক্ৰিয়াবিলাক কেছ মোকৰ্দমা হয় লিটিগেশ্যনত গৈ পেলাই সেইটো আবদ্ধ হৈ যায় বন্ধ হৈ যায় কোনে ভোগে তাৰ ফলাফলটো যেতিয়া কোৰ্টত কেছ এটা লাগি এবছৰ দুবছৰ কেছ চলি থাকে ছাত্ৰ ছাত্ৰীসকলে তাৰ ফলাফল তাৰ কুফলটো ভুগিব লগা হয় গতিকে যিহেতু সংবিধানে সকলোকে সমান সুযোগ সুবিধা প্ৰদান কৰিছে গতিকে সেই সমান সুযোগ সুবিধা অপৰচুনিটিটো আমি সকলো কেণ্ডিডেটক দিব লাগিব আৰু তাৰ কাৰণে আমি টেট পৰীক্ষা 2021 চনত পাতিবৰ কাৰণে আমি ঠিক কৰিছোঁ আমাৰ কিমান আসন খালী আছে সেইটোতো সীমিত শিক্ষা বিভাগতে আটাইতকৈ বেছি নিযুক্তি হ'ব সেইটো সঁচা কিন্তু সীমিত তাতকৈ পাছ কৰা টেট পাছ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা যদি বেছি হয় তেতিয়াহ'লে মেৰিট লিষ্টত শেষৰ ফালে থকাখিনি হয়তো তেওঁলোকে হয়তো নিৰ্বাচিত নহ'ব সেইটো এটা বেলেগ সমস্যা কিন্তু একেটা সময়তে আমি এইটোও চাব লাগিব যে আমাক বেষ্ট আজিৰ শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে স্বচ্ছ পৰিষ্কাৰ ইয়াত ছজন টুখন পিছদুৱাৰ দুৰ্নীতিৰ কোনো অৱকাশেই নাই অৱকাশ নাই সেইটো বুজি পাইছোঁ বাৰু অৱকাশেই নাই গতিকে কোনোবা 12 চনতো পাছ কৰি থোৱাৰ আছে বা 19 চনত পাছ কৰি থোৱা পাছ কৰা টেট পৰীক্ষা পাছ কৰা প্ৰাৰ্থীও আছে এইবাৰ নতুনকৈ পাছ কৰা টেট প্ৰাৰ্থীও থাকিব এইটো এটা প্ৰতিযোগিতাৰ মাজতে তেওঁলোকৰ মাজত যিখন মেৰিট লিষ্ট হ'ব তাৰ পৰাই আমি নিযুক্তি আগৰ যিসকল 19ৰ যিসকল বাদ পৰি গৈছে তেওঁলোককো এই তেওঁলোকেতো আবেদন কৰিব পাৰিব আবেদনটো কৰিব নোৱাৰা কোনো কথা নাই আমাৰ ছেপ্টেম্বৰ মাহতে আমাৰ প্ৰক্ৰিয়াটো আৰম্ভ হৈয়ে যাব গতিকে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু বাকী এইটো এটা প্ৰতিযোগিতা বা এইটো এটা প্ৰতিদ্বন্দ্বিতা আৰু আগতে যিসকলে টেট পাছ কৰি থৈছে তেওঁলোকে আকৌ টেট দিব পাৰিব কোনোবাই যদি 12 চনত টেট পাছ কৰিছে 19ত পাছ কৰিছে তেওঁৰ স্ক'ৰটো ভাল নহয় এইবাৰ স্ক'ৰটো ইম্প্ৰুভ কৰিবৰ কাৰণেও তেওঁ পৰীক্ষাত টেট পৰীক্ষাটো দিব পাৰিব কিন্তু ডাঙৰ কথাটো কি হৈছে যে তেওঁলোকৰ ফালৰ পৰা এটা কথা কোৱা হৈছে যে 2012 চনত টেট হোৱাৰ পিছত বহু বছৰৰ মূৰত 19ত হ'ল টেট গতিকে মাজৰ সময়খিনিত নহ'ল যদি মাজত হ'লহেঁতেন তেওঁলোকে নিযুক্তি পালেহেঁতেন বয়সো থাকিলেহেঁতেন এনেধৰণৰ কথা বতৰাবোৰ আহিছে গতিকে মানৱীয় দৃষ্টিকোণ বা এই কথাখিনিক ওলাই কৰি চলিব পৰা যাব জানো আমি এটা ইভলিউশ্যনৰ ফেজত আছোঁ
আমি এটা যুগ সন্ধিখনত আছো এটা সময় আছিলে যেটো সময়ত টেট নোহোৱাকৈও মানুহে শিক্ষকৰ চাকৰি পাইছিলে এটা সময়ত কোনোবা বিভিন্ন মৌখিক পৰীক্ষাৰ জৰিয়তে কোনোবাই মানে পাইছিলে শিক্ষকৰ চাকৰি কিন্তু 2009 চনৰ পাছৰ পৰা যেতিয়া ৰাইট টু এডুকেশ্যন এক্ট আহিলে আৰু তাৰ পাছত পৰৱৰ্তী পৰ্যায়ত যেতিয়া গোটেই ভাৰতবৰ্ষ জুৰি প্ৰয়োগ হ'ব হোৱাকে নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যন হ'ল NCTE যেতিয়া গাইডলাইন দিলে এতিয়া আমি এই গাইডলাইনৰ বাহিৰত গৈ পেলাই কোনো ধৰণে শিক্ষকক আমি নিযুক্তি দিব নোৱাৰোঁ গতিকে গাইডলাইনৰ ভিতৰত থাকি আমি শিক্ষকক নিযুক্তি দিব লাগিব টেট পৰীক্ষাৰ জৰিয়তে আমি নিযুক্তি প্ৰক্ৰিয়া দিব লাগিব এতিয়া কি কি কাৰণত মাজত টেট পৰীক্ষা নহ'ল সেইখিনিটো এতিয়া আলোচনা কৰি লাভ নাই কিন্তু এতিয়াৰ পৰা যাতে আমাৰ নিয়মিতভাৱে প্ৰতি বছৰে যাতে টেট পৰীক্ষা হয় তাৰ প্ৰতি আমি সকলোৱে সচেষ্ট আৰু আপুনি কোৱাৰ দৰে যিসকল বাদ পৰি ৰৈছে তেওঁলোকে স্ক'ৰ ভাল কৰিবলৈ আকৌ অৱতীৰ্ণ যদি ইচ্ছা তেওঁলোকে তেওঁলোকে দিব পাৰে দিব পাৰে আৰু যিসকলে নিদিব তেওঁলোকৰ আৰু চক আৰু এইটো যে সকলোৱে শিক্ষকৰ চাকৰিতে আহিব লাগিব বহুত ছাত্ৰ প্ৰাৰ্থী মই দেখিছোঁ তেওঁলোকে টেট পাছ কৰিছে কিন্তু শিক্ষকৰ চাকৰিত জইন কৰা নাই তেওঁলোকে বেলেগ চাকৰি পাইছে সেই চাকৰিত গুচি গৈছে গতিকে আজি 100,000 নিযুক্তি হ'ব ইয়াত গোটেইখিনি মানে আমাৰ শিক্ষা বিভাগতে যে হ'ব হ'ব এইটোতো কথা নহয় গতিকে বেলেগ বেলেগ বিভাগতো চাকৰি ওলাব সেইবিলাকৰো সুযোগ সুবিধা তেওঁলোকে ল'ব পাৰিব বহুত অপশ্যনৰ মাজত শিক্ষকতা ইজ ওৱান অপশ্যন টেটটো এটা অপশ্যন কিন্তু বাকী অপশ্যনবিলাকো খোলা আছে ঠিক আছে মই কথা পাতিম কিন্তু এই মুহূৰ্তত মই কেইটামান কথা মই সন্মানীয় শিক্ষামন্ত্ৰীগৰাকীৰ সন্মুখতে ক'ব খুজিছোঁ যে আজিৰ তাৰিখত কেৱল এই যে যিসকল প্ৰাৰ্থী টেট উত্তীৰ্ণ তেওঁলোকেহে যে আমালৈ বাৰ্তা প্ৰেৰণ কৰিছে তেনে নহয় আজিৰ তাৰিখত শিক্ষকৰ শ্ৰেণী বিভাজন আমি সকলোৱে জানো কোনোবা ষ্টেট পুল শিক্ষক বা এনেধৰণৰ কথা বতৰা বহু আছে বিভিন্ন বিভাগ বিভিন্ন ধৰণে শ্ৰেণী বিভাজন কৰা হৈছে এই কথাখিনি মই আৰু বহলাই নকওঁ আপোনালোকে বুজি পাইছে শিক্ষক সমাজে কিন্তু কথাটো হ'ল যে আজিৰ তাৰিখত মই যিমানবোৰ বাৰ্তা পাইছোঁ যিমানবোৰ কথা বতৰা পাইছোঁ মোৰ এটা অনুভৱ হৈছে যে ৰাজ্যৰ শিক্ষক সমাজ শিক্ষাগুৰুসকল সমস্যাৰ মাজত আছে নহ'লে তেওঁলোকে আমালৈ এই বাৰ্তা প্ৰেৰণ নকৰে আজি মই প্ৰায় 1,000 ফোন পাইছোঁ মই ধৰিব পৰা নাই আৰু মই বুজিও পাইছোঁ যেতিয়া অচিনাক্ত নম্বৰৰ পৰা ফোন আহিছে মই এখন দীঘলীয়া তালিকা পাইছোঁ বাৰ্তা হিচাপ নাই হোৱাটছএপত মই এই মুহূৰ্তত মেছেজ খুলিব নোৱাৰা এটা অৱস্থা হৈছে তাৰ লগে লগে এই যিখিনি কথা বতৰা আমি পাতি আছোঁ তাৰ মাজত যিটো আমাৰ ব্যক্তিগত অনুভৱ যে শিক্ষকসকল সমস্যাৰ মাজত আছে আৰু সমস্যাৰ মাজত থাকি মূৰত চিন্তাৰ এটা বুজা লৈ কোনেও ছাত্ৰ ছাত্ৰীক ভাল শিক্ষা প্ৰদান কৰিব নোৱাৰে এইটো একেবাৰে সত্য কথা এইটো আমাৰ ব্যক্তিগত অনুভৱ সেই অভিজ্ঞতা আছে শিক্ষকৰ সন্তান হিচাপে আমাৰো সেই অভিজ্ঞতা আছে গতিকে তেনে চিন্তা মূৰত লৈ কোনেও নিজৰ ছাত্ৰ ছাত্ৰীক যে শিক্ষা প্ৰদান কৰিবলৈ যে ভালদৰে এতিয়া সুস্থভাৱে যে দিব পাৰিব তাৰ মাজতো আছে অৱশ্যেই তাৰ মাজত ব্যতিক্ৰম আছে কিন্তু এই কথাখিনি সত্য কথা তাৰ লগে লগে এটা কথাও আমি উপলব্ধি কৰিছোঁ যে ক'ৰবাত নহয় ক'ৰবাত আমাৰ সন্মানীয় শিক্ষাগুৰুসকল যেতিয়া এনেধৰণৰ এক পৰিস্থিতিৰ মাজত থাকে এই কথাও ঠিক যে ছাত্ৰ ছাত্ৰীসকলৰ কথা ভাবিবলৈ যিহেতু আহৰি নাথাকে আমি অনুভৱ কৰিছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰসংগক লৈ কিন্তু এই মুহূৰ্তলৈ আমালৈ এটাও বাৰ্তা অহা নাই তেওঁলোককনো কেনেধৰণে আমি অধিক আমি শিক্ষা প্ৰদান কৰিব পাৰিম ভাল শিক্ষা গুণগত শিক্ষা প্ৰদান কৰিব পাৰিম কি কি পৰিকল্পনা আমি যুগুত কৰিব পাৰিম তেনেধৰণৰ পৰামৰ্শ কিন্তু এটাও নাহিল সেইটো এটা মনত অসন্তুষ্টি থাকি গ'ল মই আপোনাৰ কাষলৈ আহিছোঁ এই যিটো প্ৰশ্ন শিক্ষকসকলে মূৰত এটা চিন্তা লৈ শ্ৰেণী বিভাজন বৈষম্য ইত্যাদি আছে মই সকলোৰে কথা নকওঁ দীঘলীয়া হ'ব কথাবোৰ এই যিবোৰ শ্ৰেণী বিভাজন এই শ্ৰেণী বিভাজন ৰোধ কৰিবৰ কাৰণে লগতে এওঁলোকৰ চিন্তা দূৰ কৰিবৰ কাৰণে মই প্ৰত্যেকটো শ্ৰেণীৰ কথাই কৈছোঁ কাৰণ ইয়াত বিভিন্ন শিক্ষক আছে গতিকে এইসকলৰ কথা মই অকণমান আপোনাৰ পৰা জানিব খুজিছোঁ চক আমাৰ শিক্ষক নিযুক্তিবিলাক এখিনি শিক্ষক আমি নিয়মীয়াভাৱে অসম চৰকাৰৰ তেওঁলোক নিয়মীয়া অৰ্থাৎ সেই শিক্ষকৰ পদখিনি আমাৰ বিত্ত বিভাগে অনুমোদন জনাইছে পোষ্ট একোটা ক্ৰিয়েট হৈছে হোৱাৰ পাছত সেই তাৰ এগেইনষ্টে শিক্ষকৰ নিযুক্তি হৈছে আন এবিধ আছে যিখিনি আমি কৈছোঁ যে প্ৰাদেশীকৰণ হয় প্ৰভিঞ্চিয়েলাইজেশ্যন এতিয়া প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ল প্ৰভিঞ্চিয়েলাইজেশ্যনৰ এগেইনষ্টে সেই পোষ্টখিনি আগতীয়াকৈ সৃষ্টি হৈ থকা কোনো খালী পদ বা ভেকেঞ্চিৰ এগেইনষ্টে নহয় গতিকে এইখিনি পদ যেতিয়া প্ৰাদেশিকীকৰণ এটা বিশেষ পৰিস্থিতিত কৰা হ'ল সেইখিনি কোৱা হৈছে যে এইখিনি ব্যক্তিগত পোষ্ট অৰ্থাৎ সেই ব্যক্তিগত পোষ্টখিনি সেই ব্যক্তিজন অৱসৰ গ্ৰহণ কৰাৰ সময়লৈকে সেই পদটো থাকিব তাৰ পাছত সেই পদটো বিলয় ঘটিব সেইটো আৰু পদ নাথাকে কেন্দ্ৰীয় চৰকাৰে টাইম টু টাইম বিভিন্ন আঁচনিসমূহ গ্ৰহণ কৰিছে প্ৰগ্ৰেম বিভিন্ন ধৰণৰ প্ৰগ্ৰেম আগতেও গ্ৰহণ
কৰিছিল আৰু এতিয়া চলি আছে এটা অভিযান সর্বহিক্ষা অভিযান এতিয়া যেটো আরএমএসৰ লগত একত্ৰীকৰণ হৈ পলে হেতু সমগ্র শিক্ষালৈ ৰূপান্তৰিত হল এতিয়া সেই সমগ্র শিক্ষা অভিযানৰ অধীনতো বহুখিনি পদ আছে গুডিকে হেই পদ বিলাক নিয়মীয়া নহয় আৰু যেতিয়া নিয়মীয়া নহয় তাক তেতিয়া আমি কওঁ যে ঠিকা ভিত্তিক তাৰ দৰমহা সেই মিশন বা সেই প্ৰগ্ৰামটোত যি ধৰণৰ বাজেট এলোকেশ্যন আছে সেই ধৰণেই হয় এতিয়া এনেকৈ যিখিনি কণ্ট্ৰেকচুৱেল টিচাৰ আছিলে তো আমাৰ চৰকাৰখনে মাননীয় প্ৰাক্তন শিক্ষামন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতৰ প্ৰচেষ্টাতে এই শিক্ষকসকলক নিয়েৰ ৰেগুলাৰাইজেশ্যন কৰিলে অৰ্থাৎ প্ৰায় নিয়মীয়া কৰিলে প্ৰায় নিয়মীয়া কৰিলে মানে সমহাৰত বেতন তেওঁলোকে পাব তেওঁলোকৰ চাকৰি 60 বছৰ বয়সলৈকে মানে নিশ্চিত থাকিব এইখিনি কাম ইতিমধ্যে অৰ্থাৎ এটা ষ্টেণ্ডাৰ্ডলৈ অনাৰ কাৰণে ব্যৱস্থাখিনি গ্ৰহণ কৰিছে আমাৰ বহুখিনি শিক্ষক ধৰি লওক যেনে আমাৰ ভকেশ্যনেল টিচাৰ সেইটো নেশ্যনেল স্কিল কোৱালিফিকেশ্যন ফ্ৰেমৱৰ্কৰ অধীনত বহুখিনি শিক্ষক আছে যিখিনি ইতিমধ্যে থাৰ্ড পাৰ্টিৰ আণ্ডাৰত আছিলে অৰ্থাৎ তেওঁলোকক সৰ্বশিক্ষা এটা বেলেগ কোম্পানী বা ট্ৰেইনিং প্ৰভাইডাৰ তেওঁলোকক এনগেজ কৰিছিলে তেতিয়া তেওঁলোকক দৰমহা দিয়াৰ দায়িত্বটো অসম চৰকাৰৰ নহয় তো এনেধৰণৰ বিভাজন কিছুমান আছে এইটো স্বাভাৱিক তেওঁলোকৰ দৰমহা কিন্তু এতিয়া আমাৰ প্ৰচেষ্টাটো এইটোৱেই হৈ আছে আমি প্ৰচেষ্টা আৰম্ভ কৰিছোঁ যে আমি গোটেইখিনি এটা ষ্টেণ্ডাৰ্ড ফৰ্মেটলৈ যাতে আনিব পাৰোঁ কিন্তু ষ্টেণ্ডাৰ্ড ফৰ্মেটলৈ আনিবৰ কাৰণে আমাক কিছু সময় লাগিব নিশ্চিতভাৱে সেইটো হ'ব কিন্তু কিছু সময় ল'ব মই কৈছোঁ যে এই তেওঁ ভকেশ্যনেলৰ যিসকল আছে তেওঁলোকে কেতিয়াবা 12,000 কেতিয়াবা 14,000 দৰমহা এনেধৰণৰ কথা বতৰা আজি কৈছিল আমাৰ সতীৰ্থগৰাকী ফোনযোগে তেওঁলোকে জনাই আছিল তাৰ লগে লগে বাকী বেতন বঞ্চিত শিক্ষকৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ সমস্যাৰে ভাৰাক্ৰান্ত শিক্ষকসমূহ এইকাৰণে এই কথাটো আপোনাৰ সন্মুখত উল্লেখ কৰিছোঁ যে আজি মই এটাও পৰামৰ্শ নাপালোঁ আপোনাক কৈছোঁ আপুনি কৈছে যে সামগ্ৰিকভাৱে শিক্ষক সমাজ শিক্ষা ক্ষেত্ৰখনক আগবঢ়াই নিব লাগিব য'ত আপুনি শিক্ষাবিদৰ পৰামৰ্শ ছাত্ৰ সংগঠনৰ পৰামৰ্শ সকলোৰে পৰামৰ্শ আপুনি ল'ব শিক্ষাবিদসকলকো হয়তো অনতিবিলম্বে আপুনি আমন্ত্ৰণ জনাব যদিওবা কালি আমি ছাত্ৰ সংগঠনসমূহৰ সৈতে কথা বতৰা হোৱা দেখিলোঁ এতিয়া কথাটো হ'ল যে আপুনি সামগ্ৰিকভাৱে আগবঢ়াই নিয়াৰ কথা কৈছে কিন্তু পৰামৰ্শ এই লোকসকলৰ পৰা এইকাৰণেই অহা নাই তেওঁলোক এটা চিন্তাৰ মাজত এটা এটা বিশেষ পৰিগণ্ডীৰ মাজত তেওঁলোক আবদ্ধ হৈ আছে এই চিন্তা ভাৱনাখিনিক তেওঁলোকে বাদ দিব পৰা নাই আৰু সেইকাৰণে ভাবিছোঁ যে তেওঁলোকক যদি সমস্যামুক্ত কৰি দিব পৰা যায় আৰু তেওঁলোকৰ যদি মনৰ পৰা এই আৰ্থিক যিটো তেওঁলোকৰ প্ৰত্যেক মাহত নিজৰ ঘৰখন কেনেকৈ পোহপাল দিব সন্তানক কেনেকৈ পঢ়ুৱাব এই চিন্তাবোৰ তেওঁলোকৰ যদি মন মগজুৰ পৰা আঁতৰ হয় তেওঁলোকে যাতে নিয়মীয়াভাৱে দৰা দৰমহা পাই থাকে এই কথা বতৰাবোৰ যদি হয় আৰু তেওঁলোকৰ যিসমূহ খেলি মেলি আছে এইখিনি যদি দূৰ কৰা হয় নিশ্চয় এই শিক্ষকসকলে গুণগত শিক্ষাৰ ক্ষেত্ৰত এক নতুন যুগৰ সূচনা কৰিব পাৰিব সেই কথাটোহে মই আপোনাক অৱগত কৰিব খুজিছোঁ গতিকে সেই পৰিকল্পনাটো এই পৰিকল্পনাটো ৰাজ্য চৰকাৰে কিমান এটা নিৰ্ধাৰিত সময়ৰ ভিতৰত শেষ কৰিব পাৰিব চাওক এইটো এক প্ৰকাৰ যুগৰ অভিশাপ যে আমাৰ শিক্ষাখণ্ডটো এনেকুৱা কিছুমান সমস্যাত জৰ্জৰিত হ'ল এতিয়া সমস্যাবিলাক একালত চৰকাৰে এখন কোনোবা এটা পদত এটা পদ সৃষ্টি কৰি তাৰ কাৰণে নিযুক্তিৰ ব্যৱস্থা কৰিলে এটা চেংচন অৰ্ডাৰ এটা চেংচন নম্বৰৰ এগেইনষ্টে 10-12 শিক্ষকক নিযুক্তি দিলে চিষ্টেমটোৱে মই কাকো দুখাটক গম পাইছোঁ চিষ্টেমটোৱে চিষ্টেমটোৱে 10-12 লোকক নিযুক্তি দিলে এতিয়া এই 10-12 ভিতৰত এজনৰ চাকৰিটো বৈধ এজন বৈধ 11 অবৈধ এতিয়া কোনজন বৈধ আৰু কোন 11 অবৈধ সেইটোতো চিনাক্ত কৰাত অসুবিধা আহি গ'ল যাৰ কাৰণে এনেকুৱা এটা কেটেগৰী সৃষ্টি হ'ল যিটো হাইকোৰ্টেও ক'লে যে এওঁলোকৰ কেটেগৰীটো হৈ গ'ল এওঁলোক হ'ল অবৈধ আৰু মানে ইলিগেল এণ্ড ইৰেগুলাৰ অনিয়মীয়া আৰু অবৈধ এতিয়া অনিয়মীয়া অবৈধ শিক্ষক যোৱা চৰকাৰখনৰ দিনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বতে হাইকোৰ্টৰ নিৰ্দেশৰ পৰামৰ্শৰ ভিত্তিত আৰু দুবাৰকৈ হোৱা স্ক্ৰীনিঙৰ ভিত্তিত এই সমস্যাটোৰ এটা সমাধান হ'ল কিন্তু তাৰ পাছতো কাগজ ওলাইয়ে আছে যে আমিও পাইছিলোঁ নিযুক্তি গতিকে আমাৰখিনিও নিয়মীয়া কৰিব লাগে তো তাৰ কাৰণে আকৌ এখন কমিটি গঠন হৈছে কিন্তু এই সমস্যাটো ক'ৰবাত ইয়াৰ জনি মৰিব লাগিব কণ্টেক্সুৱেলখিনি ইতিমধ্যে সেইটো এটা ষ্ট্ৰীমলাইন হৈছে আৰু যিটো প্ৰভিঞ্চি ভেঞ্চাৰ স্কুলৰ যিখিনি সমস্যা সেই ভেঞ্চাৰ স্কুলৰ সমস্যা এই আইনখনৰ জৰিয়তে সিও এটা পৰ্যায়ত মীমাংসিত হৈছে কিন্তু এইটো এটা অন্তহীন প্ৰক্ৰিয়া হিচাপে চলি থাকিব নোৱাৰে
মই এখটা দিন কৰবাত হেক হবই লাগিব কৰবাত হেক হবই লাগিব মই এখটা দিন এটো চালি জাৰি সোৱাৰ পাছত মই যিখন আইনখন মই ভালকে পঢ়িছো পঢ়াৰ পাছত দেখিছো এই আইনখন সম্পূৰ্ণ ৰূপে মানৱীয় দৃষ্টিকোণেৰে প্ৰস্তুত কৰা এখন আইন এই মানৱীয় সমস্যাটো সমাধান কৰাৰ কাৰণে এই আইনখন বিশেষভাৱে গৃহীত কৰা হ'ল ইয়াতকৈ বেছি মানৱীয় এখন হ'ব নোৱাৰে কাৰণ এই আইনখনৰ অধীনত যিসকলক আজি ৰাইট টু এডুকেশ্যন এক্টৰ অধীনত বা নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যনৰ গাইডলাইনৰ অধীনত যিসকলক শিক্ষকৰ চাকৰি দিব নোৱাৰি সেই লোকসকলকো এই আইনখনে টিউটৰ বুলি তেওঁলোককো চাকৰিটো দিলে এই সন্মানটো দিলে বা তেওঁলোকক এটা কি কয় মাননি তেওঁলোকক দিয়াৰ ব্যৱস্থা কৰিলে ইয়াতকৈ আৰু চৰকাৰখনে কি কৰিব চৰকাৰখনে ৰাইট টু এডুকেশ্যনে কৈছে যে মিনিমাম 30 গৰাকী ছাত্ৰ ছাত্ৰী যদি এল পি স্কুল এখনত থাকে দুজন শিক্ষক তাতকৈ হ'ব এতিয়া আইনখনেও সেই একেটা কথাই ক'লে যে মিনিমাম এনৰোলমেণ্ট 30 এতিয়া মিনিমাম এনৰোলমেণ্ট 30 বুলি কোৱাৰ পাছত মোৰ ওচৰলৈ বহুতে আহে যে আমাৰ ছাৰ এটা কমি গ'ল আমাৰ 29 হ'ল এতিয়া মই 29টো কেনেকৈ বিবেচনা কৰিম আইনেটো কৈছে 30 এতিয়া 29টো এটাহে কম বুলি বিবেচনা কৰিলে তেতিয়াতো 28টোৱে ক'ব যে 29টো কৰিলে যে মোৰটো মোৰো 29 হ'লে মোৰো একে কম তো এইটো অন্তহীন প্ৰক্ৰিয়াত গুচি যাব এতেকে 30 মানে 30 এতিয়া 1/1/2006 তাৰিখটোৰ এটা কাট অফ ডেট হিচাপে ল'লে সেই তাৰিখটো সলনি কৰা মানে তেনেকৈতো আৰু বহুত সলনি কৰি হৈ আহিয়ে থাকিব সেইটোৰো সলনি নহয় এতিয়া 3 নম্বৰ যে য'ত 30 জন ছাত্ৰ ছাত্ৰী আছে তাত 2 জন শিক্ষক প্ৰাদেশিকীকৰণৰ আউটাৰ ভিতৰত সোমাল এতিয়া 3য় এজন আছে সেই স্কুলখনতে 4থ এজন আছে 5ম এজন আছে তেওঁলোকেও কৈছে যে আমাৰ 2জনৰ হ'ল আমি একেলগেই চাকৰিত সোমাইছিলোঁ আমি একেলগেই চাকৰিত সোমাইছিলোঁ ছিনিয়ৰিটিত এই 2 নম্বৰজন মোতকৈ এদিন আগত মই এদিন পিছত কিন্তু আইন এখনতো তেনেকৈ এখন মুক্তভাৱে অন্তহীনভাৱে যাব নোৱাৰে ক'ৰবাত লক্ষ্মণ ৰেখা এটা থাকিব লাগিব তো যিখিনি লক্ষ্মণ ৰেখা আইনখনে নিৰ্ধাৰণ কৰি দিছে সেইখিনি মই ভাবোঁ যে সম্পূৰ্ণ ন্যায়সংগত তাৰ আধাৰত যিখিনি প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ল হৈ গ'ল আইনৰ কিবা আইনৰ আওতাতে আছে কিন্তু কোনো ক্লাৰিকেল মিষ্টেক বা অন্য কাৰণত যদি আছে আইনখন আইনখনৰ সংশোধনীৰ কোনো সম্ভাৱনা এতিয়া নাই আইনখনৰ সংশোধনীৰ কোনো সম্ভাৱনা নাই এইখন আইনৰ আওতাৰ ভিতৰত যদি কোনোবা বঞ্চিত হৈ আছে তেওঁৰ আবেদন দিলে সেইখিনি আমি নিশ্চিতভাৱে লিগেল মেটাৰ গতিকে এইটো বিচাৰ কৰি আমি চাম চৰকাৰখনে চাব কিন্তু আইনখন এই মুহূৰ্তত আকৌ এবাৰ সংশোধন কৰাৰ কোনো সম্ভাৱনা নাই ঠিক আছে মই আৰু আপোনাৰ সৈতে কথা পাতিম যিহেতু এটা বাণিজ্যিক বিৰতিৰ সময় হৈছে প্ৰথমে বাণিজ্যিক বিৰতিটো লৈ ল'ব খুজিছোঁ আমি ছাত্ৰসকলৰ সমস্যাৰ কথা কিন্তু এতিয়ালৈ পতা নাই ছাত্ৰ ছাত্ৰীসকলৰ সমস্যা সন্দৰ্ভত কোনো বাৰ্তাও আমালৈ অহা নাই কিন্তু আমি জানো যে ছাত্ৰ ছাত্ৰীসকল আজিৰ তাৰিখত এই কোভিডজনিত সমস্যাৰ মাজত কি অৱস্থাত তেওঁলোকে শিক্ষা ল'বলগীয়া হৈছে তেওঁলোকৰ মানসিক অৱস্থা কেনে হৈছে এই কথাখিনি নিৰাময় কৰিবৰ কাৰণে শিক্ষা বিভাগৰ হাতত কি পৰিকল্পনা আছে সেই কথাখিনি আমি অন্ততঃ পাতিব লাগিব আজি আমাৰ মাজত উপস্থিত আছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগু মই পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আমাৰ এটা অনুভৱ মই আজি বিভিন্নজনৰ সৈতে আজি বুলিয়ে নহয় আমি মাজে সময়ে কথা পাতোঁ এই প্ৰশ্ন আপোনাক কোনোবাই সুধিছে নে নাই সোধা মই নাজানো কিন্তু কথা হ'ল যে আমি উচ্চ শিক্ষাৰ ক্ষেত্ৰখনত আমি যিধৰণৰ গুৰুত্ব প্ৰদান কৰিব লাগে এটা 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 পৰ্যায়লৈ সেই ধৰণৰ এটা গুৰুত্ব আমি দেখিছোঁ তাত আমি আমি জানো যে উচ্চ শিক্ষাত আমাৰ যিসকল সন্মানীয় শিক্ষক আছে যিসকল উচ্চ শিক্ষা গ্ৰহণ কৰি আছে তেওঁলোকে নিয়াৰিকৈ নিজৰ পাঠ্যক্ৰম ইত্যাদি তেওঁলোকে অধ্যয়ন কৰি আছে বিভিন্ন ধৰণৰ অভাৱ অভিযোগৰ মাজতো তেওঁলোকৰ পাঠদানত কোনো ব্যতিক্ৰম আমি দেখা নাই এই কথাখিনি সত্য আৰু তেওঁলোক নিজেও যিহেতু এটা এটা পৰ্যায়লৈ গুচি যায় ভালকৈ অধ্যয়ন কৰাৰ পিছত কিন্তু আমি মন কৰিছোঁ যে আমাৰ যিসকলে চৰকাৰী শিক্ষাখণ্ডত পাঠ্যক্ৰম আৰম্ভ হয় যাৰ শিক্ষা জীৱন আৰম্ভ হয় তেওঁলোকৰ আধাৰ বৰ শক্তিশালী বহু ঠাইত নহয় এই কথাখিনি আমি মন কৰিছোঁ পূৰ্বতে যিধৰণৰ এটা তেওঁলোকৰ ব্যাকৰণৰ পৰা আদি কৰি শব্দৰ উচ্চাৰণ বা বানান ইত্যাদিত একেবাৰে প্ৰাথমিক পৰ্যায়ত যিধৰণৰ শিক্ষা বা যিধৰণৰ জ্ঞান তেওঁলোকক প্ৰয়োজন সেই জ্ঞানৰ আধাৰ যিধৰণে পূৰ্বে প্ৰস্তুত হৈছিল আজি সেইধৰণে ক'ৰবাত নহয় ক'ৰবাত প্ৰস্তুত নহয় বুলি এটা ধাৰণা আজিৰ তাৰিখত দেখিবলৈ পোৱা গৈছে আৰু তাৰ লগে লগে ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানৰ প্ৰতি বহু পিতৃ মাতৃ অভিভাৱক আজি অধিক আকৰ্ষিত হৈছে এই কথাখিনি চৰকাৰী শিক্ষাখণ্ডটোৰ প্ৰতি বিশ্বাস জন্মাবলৈ বা এই আধাৰখিনি শক্তিশালী কৰিবলৈ আপোনালোকৰ পৰিকল্পনা কেনে আজিৰ তাৰিখত আমি এইটো কিন্তু সদায় এনেকুৱা নাছিল
এটা সময় আছিল যেতিয়া প্রাইভেট স্কুল নাছিল তেতিয়া সরকারি বিদ্যালয় সমূহেই মূল বিদ্যালয় আছিল আৰু যত পঢ়ি শুনি তারপরা সেই সরকারি বিদ্যালয় বা অসমীয়া মাধ্যমৰ বিদ্যালয়ত পঢ়ি শুনিয়ে মানুহ পাছ কৰি গৈ কলিকতা ইউনিভার্সিটিত পঢ়িছিল বেনারসত পঢ়িছিল দিল্লী ইউনিভার্সিটিত পঢ়িছিল তো সেই বিদ্যালয় সমূহৰ বহুখিনি গৰিমা আছে এতিয়া সেই গৰিমাখিনি কৰবাত কৰবাত হেৰাই গ'ল এটা সময়ত স্কুল খুব বিদ্যালয় সীমিত সংখ্যক আছিল এতিয়া কিন্তু গলিয়ে গলিয়ে গাঁৱৰ চুকে কোণে সকলো জেগাত বিদ্যালয় মানে খুলিলে এতিয়া আমাৰ স্কুলতে যদি আমি চাওঁ 26,000 গাঁও আছে প্ৰায় 41,000 আমাৰ প্ৰাথমিক খণ্ডৰে বিদ্যালয় আছে কিন্তু ইমানখিনি বিদ্যালয় আমাক প্ৰয়োজন আছে জানো সেই প্ৰশ্নটো আমি বহু সময়ত কৰিব লাগিব আৰু এতিয়া আমি কৰিছোঁ সেই প্ৰশ্নটো কৰি তাৰ মাজৰ পৰা যে আমি বুজি পাইছোঁ যে আন্তঃগাঁথনিৰ সমস্যা আছে আৰু মানৱ সম্পদৰো সমস্যা আছে এতিয়া আমি এটা এটাকৈ মই ক'লোঁ যে মানৱ সম্পদৰ যিখিনি সমস্যা আছে সেইটো আমি টেট শিক্ষক নিযুক্তিৰ জৰিয়তে তাৰ আমি সমাধান কৰিব বিচাৰিছোঁ দ্বিতীয়তে আমি শিক্ষকসকলৰ অবিৰত প্ৰশিক্ষণ মানে এটা কণ্টিনিউৱাছ ট্ৰেইনিং আমি এবাৰ আমাৰ কাৰ্যসূচী আমি হাতত লৈছোঁ যে সকলো শিক্ষকক তেওঁলোকৰ প্ৰয়োজন হোৱা প্ৰশিক্ষণখিনি আমি বিভিন্ন প্ৰকাৰে বিভিন্ন মাধ্যমত আনকি ছায়েন্স আৰু মেথছৰ ক্ষেত্ৰত এটা স্পেচিয়েল ড্ৰাইভ দি পেলাই আমি তেওঁলোকৰ প্ৰশিক্ষণৰ ব্যৱস্থা কৰিম আন্তঃগাঁথনিৰ ক্ষেত্ৰত এইবাৰ বাজেটে বৃহৎ পৰিমাণৰ বাজেট শিক্ষা অনুষ্ঠানক দিছে 2,500 বিদ্যালয়ক যিখিনি বিদ্যালয় আমাৰ প্ৰাথমিক এলিমেণ্টাৰী ছেকশ্যনৰ বিদ্যালয় সেই বিদ্যালয়ক আমি 50,000-50,00,000 টকা দি আন্তঃগাঁথনি উন্নয়নৰ আমি ব্যৱস্থা কৰিছোঁ ছেকেণ্ডেৰী বা মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত যিখিনি বিদ্যালয় ইতিমধ্যে 75 বছৰ অতিক্ৰম কৰিছে আমি 2022 আমাৰ স্বাধীনতাৰো 75 বছৰ আমি উদযাপন কৰিম হীৰক জয়ন্তী আমি উদযাপন কৰিম তাৰ লগে লগে 75 বছৰ সম্পূৰ্ণ কৰা বিদ্যালয়সমূহলৈ আমি আন্তঃগাঁথনি উন্নয়নৰ কাৰণে এক বৃহৎ পুঁজি প্ৰত্যেকখন বিদ্যালয়লৈ 3 কোটিকৈ টকা আমি ধাৰ্য কৰিছোঁ অৰ্থাৎ ইয়াৰ জৰিয়তে আজি যিখিনি সমস্যা যে স্মাৰ্ট ক্লাছৰুম নাই আমাৰ দীক্ষা এপ আছে বিভিন্ন ধৰণৰ অনলাইন শিক্ষা ব্যৱস্থা আছে কিন্তু সেইখিনি বিদ্যালয় এখনত ডিছপ্লে কৰাবৰ কাৰণে তাতে স্মাৰ্ট ক্লাছৰুমৰ ব্যৱস্থা নাই আমি সেই স্মাৰ্ট ক্লাছৰুমখিনি আমি নিৰ্মাণ কৰিম আহি থকা সময়খিনিত আমি সকলো ডিপাৰ্টমেণ্ট আমি শিক্ষানুষ্ঠানৰ আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰত বিভিন্ন চৰকাৰী বিভাগে তাত পুঁজি বিনিয়োগ কৰে যেনে ধৰি লওক মোৰ ভৈয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ কল্যাণ বিভাগেও শিক্ষা শিতানত পইচা খৰচ কৰে আমাৰ পঞ্চায়তী ৰাজ ব্যৱস্থায়ো শিক্ষা শিতানত খৰচ কৰে তো এইবাৰ আমি কৈছোঁ যে পঞ্চায়তী ৰাজ ব্যৱস্থায়ো তেওঁলোকৰ যিখিনি 15 ফাইনেন্সৰ যিখিনি আনটাইড ফাণ্ড আমি 1 নম্বৰতে লিখিছোঁ যে শিক্ষানুষ্ঠান ক'ত ক'ত খৰচ কৰিব 1 নম্বৰতে আমি লিখিছোঁ শিক্ষানুষ্ঠান আমি ভৈয়াম জনজাতি কল্যাণৰ পৰাও আমি শিক্ষাত আমি অগ্ৰাধিকাৰ দিম আমাৰ বিভিন্ন স্বায়ত্তশাসিত পৰিষদসমূহ আছে তেওঁলোককো কৈছোঁ শিক্ষাত আপোনালোকে অগ্ৰাধিকাৰ দিয়ক বিধায়ক সাংসদৰ উন্নয়ন পুঁজি আছে আমি অনুৰোধ জনাইছোঁ শিক্ষাত আপোনালোকে অগ্ৰাধিকাৰ দিয়ক যাতে আন্তঃগাঁথনিৰ সমস্যাটো নাথাকে ইয়াৰ লগে লগে আমি কিছুমান কোৱালিটি ইনষ্টিটিউচন আমি আছুতীয়াকৈ সেইখিনিৰো নিৰ্মাণ কৰাৰ ব্যৱস্থা হৈছে যেনে কেন্দ্ৰীয় চৰকাৰৰ ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্ট্ৰীৰ অধীনত আমাৰ একলব্য মডেল ৰেচিডেঞ্চিয়েল স্কুল নিৰ্মাণ হৈ আছে ঠিক তেনেকৈ আমাৰ নিজাকে আদৰ্শ বিদ্যালয় কিছুমান আমি নিৰ্মাণ কৰিছোঁ প্ৰায় 25খনটো তেওঁলোক এতিয়া ফাংচনেল হৈছে যিখিনি আকৌ CBSE কোৰ্চৰ অধীনত তো এটা মাল্টিপ্ৰঞ্জ এপ্ৰ'চ আমি লৈছোঁ যে শিক্ষা খণ্ডটোৰ উন্নয়ন সাধন কৰাৰ কাৰণে আগতে আমাৰ সৈনিক স্কুল এখনেই আছিলে এতিয়া চৰকাৰখনে সিদ্ধান্ত লৈছে আমি আৰু কমেও 6খন সৈনিক স্কুল অসমত প্ৰতিষ্ঠা কৰাৰ কাৰণে আমি কেন্দ্ৰীয় চৰকাৰলৈ আমি প্ৰস্তাৱ প্ৰেৰণ কৰিছোঁ আমি কৈছোঁ যে আমি আন্তঃগাঁথনি আমিয়েই প্ৰভাইড কৰিম কিন্তু মিনিষ্ট্ৰী অফ ডিফেন্সে তেওঁলোকে সৈনিক স্কুল সংগঠনৰ জৰিয়তে এই স্কুলখিনি পৰিচালনা কৰক যাতে এই সকলো ধৰণৰ এটা
ব্যবস্থা যদি যত আমি আখনৰ এভেলেবিলিটিটো আমি বহু পৰিমাণে যেনে এতিয়া ধৰি লওক নবোদয় বিদ্যালয় জৱাহৰ নবোদয় বিদ্যালয় বহুত ডাঙৰ অৱদান আগবঢ়াইছে তেওঁলোকে আৰু আমি প্ৰাইভেট খণ্ডটোকো উৎসাহ জনাইছোঁ যে যিসকলে একেবাৰে কেৱল লাভটোকে চাই পেলাই যাতে হেৰি নহয় গতিকে ধৰি লওক যিবিলাক অনুষ্ঠানে গুণগত শিক্ষা প্ৰদান কৰি আছে আমি তেওঁলোককো উদগনি জনাইছোঁ যোগাইছোঁ গতিকে এই এই কথাখিনি এই ধৰণে ভবা হৈছে ঠিকে আছে মই তাৰ লগতে আপুনি ইতিমধ্যে উনুকিয়াইছে যে মই কৈছিলোঁ যে আজি পৰামৰ্শ কিন্তু এনেধৰণৰ পৰামৰ্শ অহা নাই মই সংগঠনসমূহে দলসমূহে পৰামৰ্শ আগবঢ়াইছে আপোনালোকক সেইখিনিৰ ওপৰত আপোনালোকে নীতি নিৰ্ধাৰণ কৰিব কেনেধৰণে আপোনালোকে গোটেই কথাখিনি আপোনালোকে হৃদয়ংগম কৰে সেইখিনি আপোনালোকৰ ওপৰত কথা যদিও বা তেওঁলোকৰ ফালৰ পৰা আহ্বান জনোৱা হৈছে যে সংস্কাৰ সাধনৰ ক্ষেত্ৰত কেতবোৰ পৰামৰ্শ তেওঁলোকৰ ফালৰ পৰা দিয়া হৈছে মই আজিৰ দিনটোত কিন্তু এতিয়ালৈ সেই ধৰণৰ পৰামৰ্শ আমি অৱশ্যে পোৱা নাই কিন্তু তাৰ লগে লগে আমি আৰু এটা কথা উল্লেখ কৰিব লাগিব মই বাৰম্বাৰ এই কথাখিনি যথেষ্ট আক্ষেপেৰে কৈ আছোঁ কাৰণ শিক্ষামন্ত্ৰীগৰাকী আছে আপোনালোকৰ কথা বতৰাবোৰ পোনপটীয়াকৈ আমি লৈ যাব পাৰোঁ তেখেতৰ কাষলৈ গতিকে সেইখিনি সুযোগ হয়তো আমি পৰৱৰ্তী সময়ত নিশ্চয় পাম কিন্তু আজিৰ তাৰিখত তেখেতে যিহেতু এটা পৰিকল্পনাৰ কথা কৈছে আমাৰ বা আপোনাৰ পৰামৰ্শখিনি কিমান তেওঁলোকক হাত শক্তিশালী কৰে আমি নাজানো কিন্তু মানৱ সম্পদ উন্নয়নৰ ক্ষেত্ৰত শিক্ষা বিভাগ যে আজিৰ তাৰিখত ব্ৰতী হ'ব লাগিব তাৰ কোনো বেলেগ বিকল্প নাই মই আপোনাৰ কাষলৈ আহিছোঁ উচ্চ শিক্ষাৰ প্ৰসংগলৈ উচ্চ শিক্ষাত বিভিন্নজনৰ আক্ষেপ বিভিন্নজনে আমালৈ বাৰ্তা প্ৰেৰণ কৰিছে যে অসম চৰকাৰৰ শিক্ষা বিভাগে UGC নৰ্মছ বহু ক্ষেত্ৰত ভংগ কৰাৰ বিশেষকৈ কলেজ শিক্ষক নিযুক্তিৰ প্ৰসংগত বা সহকাৰী অধ্যাপক নিযুক্তিৰ প্ৰসংগত ভংগ কৰি আহিছে এই ধৰণৰ অভিযোগবোৰ আছে আৰু তেওঁলোকে এই কথাও ৰিজনি দি কৈছে যে পূৰ্বৰ যি ফলাফলৰ যিটো পৰিক্ৰমা আজিৰ তাৰিখৰ ফলাফলৰ পৰিক্ৰমাৰ মাজত এটা তফাত আছে আজিৰ তাৰিখত কোনোবাই যদি 78% 80% নম্বৰ পায় পূৰ্বে যদি আজি 5 বছৰ আগলৈকে কোনোবাই 60% পাইছিল গুণগতভাৱে তেওঁৰ যি শিক্ষা আজিৰ শিক্ষাৰ বা এই পৰিক্ৰমাটোত এটা ব্যৱধান আছে কিয় একেখন তোলাচনীৰে তেওঁলোকক জোখা হৈছে ইয়াক লৈ আক্ষেপ আছে গতিকে এই কথাখিনি শিক্ষা বিভাগে নতুনকৈ কিবা ভাবিছে নেকি চক সমগ্ৰ পৃথিৱী মানৱ সমাজ এক অনন্ত গতি আৰু পৰিৱৰ্তনৰ মাজত সকলো সময়ত আমি বৰ্তি আছোঁ অনন্ত গতি আৰু পৰিৱৰ্তন এই অনন্ত গতি আৰু পৰিৱৰ্তনৰ মাজত 78 চনত মই মেট্ৰিক পাছ কৰোঁতে যি মানদণ্ড আছিল আজি মাপকাঠিটো বেলেগ এইটো কোনো সন্দেহ নাই ইয়াত কোনো সন্দেহ নাই কিন্তু আমি যেতিয়া নিৰ্দিষ্ট কিছুমান ৰুলছ আমি ফ্ৰেম কৰিহে আমি কাম কৰিম এতিয়া আমি ৰুলটো ফ্ৰেম কৰিছোঁ যে আমি NCTEৰ গাইডলাইন মতে শিক্ষকৰ নিযুক্তি হ'ব এতিয়া সেই গাইডলাইনটোৱেই মূল তাতে কোনে কোন চনত পাছ কৰিছিল আৰু সেই সময়ত কি আছিল এই কথাখিনি লৈ আকৌ তাতে যদি বেলেগ বেলেগ ধৰণৰ গাইডলাইন আমি প্ৰস্তুত কৰিবলৈ যাওঁ গোটেই পৰিৱৰ্তনৰ মাজত আছো গতিকে সেই গতি আৰু পৰিৱৰ্তনটো আমি সকলোৱে বুজিব লাগিব আজি আমাৰ দেশখনত নিবনুৱা সমস্যাটোৱে এটা জটিল ৰূপ লৈছে তাৰ কাৰণ আৰু অন্য এতিয়া সেই গোটেই নিবনুৱা সমস্যাটো আমি শিক্ষা বিভাগৰ ওপৰত জাপি দিলেতো নহ'ব নিবনুৱা সমস্যাটো সমাধান কৰিব লাগে তাৰ কাৰণে বেলেগ ব্যৱস্থা ল'ব লাগিব নিবনুৱা সমস্যাটো সমাধান কৰাৰ কাৰণে আমি শিক্ষা ব্যৱস্থাটোক আমি ভিক্টিমাইজ কৰিব নোৱাৰোঁ নিবনুৱা সমস্যাটো সমাধান কৰাৰ কাৰণে আমি গুণগত শিক্ষক বাছনি প্ৰক্ৰিয়াটোত আমি সাল সলনি আমি কৰিব নোৱাৰোঁ বহুত দিনৰ পাছত আমি এটা ষ্টেণ্ডাৰ্ড প্ৰচিডিউৰ হৈছে আৰু মানুহে ক'তো এতিয়া অভিযোগ কৰিব নোৱাৰে যে শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত দুৰ্নীতি হৈছে বেমেজালি হৈছে স্বজনতোষণ হৈছে এই কথা কিন্তু ক'ব নোৱাৰে কিন্তু এতিয়া অন্য কিছুমান কথা যে আমি মই আপোনালোকৰ আপোনাৰ জৰিয়তে মই অসমৰ ৰাইজক জনাব বিচাৰোঁ যে আমাক নতুন শিক্ষানীতি সেই নতুন শিক্ষানীতিয়ে ৰাজ্যিক শিক্ষা আয়োগ এখন গঠন কৰাৰ কথা কৈছে আমি ইতিমধ্যে অসম চৰকাৰে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰি আমি ৰাজ্যিক শিক্ষা আয়োগ গঠন কৰিছোঁ এতিয়া বহু বিষয়ত মই ব্যক্তিগতভাৱে মন্ত্ৰী হিচাপেও মই মতামত নিদিওঁ কাৰণ সেই বিষয়বিলাক ৰাজ্যিক শিক্ষা আয়োগলৈ যাব ৰাজ্যিক শিক্ষা আয়োগৰ অধীনত উচ্চ শিক্ষাৰ কাৰণে আৰু এখন উপসমিতি এম্পাৱাৰ্ড কমিটি এখন গঠন হৈছে স্কুল শিক্ষাৰ কাৰণেও বিদ্যালয় শিক্ষাৰ কাৰণেও এখন বেলেগ এম্পাৱাৰ্ড কমিটি গঠন হৈছে গতিকে আপুনি যি সহকাৰী
মানে প্রবক্তা অ্যাসিস্ট্যান্ট প্রফেসর নিযুক্তির কথা কলে আমি ইউজিসির গাইডলাইন আমি তো সকলতে ইউজিসির গাইডলাইনে মানি চলিছো তথাপিতো এতিয়া যেহেতু আমার এম্পাওয়ার্ড কমিটি এখন হল আমি কইছো কমিটিখনে চাও তার উপরঞ্চিভাবে আমি প্রত্যেকটো বিষয়ের কারণে আমি উপাচার্য সকলের লগতো আলোচনা করেছো ইতিমধ্যে মাননীয় আমার যে রাজ্যপালের তেখেতর উদ্যোগত এখন উপায়ুক্ত উপাচার্য সকলের এখন সভা অনুষ্ঠিত হয়ে গেছে আর এখন সভা খুব সোনকালে অনুষ্ঠিত হবে যাতে গ্রেডিং প্যাটার্নটো মার্কিং প্যাটার্নটো সকলো ইউনিভার্সিটির যাতে হি এটা সমান হয় বা একে ধরনের হয় একজেক্ট একটা আর্হিয়ে সকলে লোব লাগবে সেটু নয় কিন্তু আর্হিটোর মাজত কিছু সামঞ্জস্য থাকিব লাগিব ইভালুয়েশন প্রসেসটো আজি বেলেগ বেলেগ ইউনিভার্সিটির বেলেগ বেলেগ হয়ে পেলে তাত বহুত ডাঙর পার্থক্য আহি গেলেও নহব কিন্তু সেই সমস্যাটো শিক্ষামন্ত্রী হিসাবে মই সমাধান নকরো বা মোৰ শিক্ষা বিভাগে নকরে আমি কৈছো উপাচার্য সকলে বহি যিসকল শিক্ষাবিদ আছে তেওঁলোকে বহি ইয়াৰ এটা সমাধান আমাক উলিয়াই দিয়ক আৰু সেইটো তেওঁলোকে খুব কম দিনৰ ভিতৰত কৰি পেলাব গতিকে অতীতৰখিনি ৰেট্ৰস্পেক্টিভলি অতীতৰ কিছুমান বস্তু মই সুধৰাব নোৱাৰিম কিন্তু প্ৰস্পেক্টিভলি আহি থকা দিনবিলাকৰ কাৰণে বহুখিনি আমি সুধৰাব পাৰিম আৰু সুধৰণি কৰাৰ সেই ব্যৱস্থাখিনি আমি গ্ৰহণ কৰিছোঁ নতুন শিক্ষানীতিৰ নতুন যি ৰাষ্ট্ৰীয় শিক্ষানীতিৰ প্ৰসংগ আপুনি ইতিমধ্যে উনুকিয়ালে আমি অসম কিমান দূৰ প্ৰস্তুত হৈছোঁ বলবতৰ কাৰণে চক নতুন শিক্ষানীতিটো এনেকুৱা এইটো এটা ৰেডিমেড পেকেজ নহয় যে আজিৰ পৰা আমি আৰম্ভ কৰিম সেইকাৰণে সুধিছোঁ ইয়াৰ গোটেই নতুন শিক্ষানীতিটো প্ৰৱৰ্তন কৰাটো টাৰ্গেট 2035 চনলৈকে আছে ইয়াক পৰ্যায়ক্ৰমে আমি বিভিন্ন টাৰ্গেট লক্ষ্য স্থিৰ কৰি পেলাই কাম কৰি যাব লাগিব এতিয়া মই উদাহৰণস্বৰূপে যদি কওঁ আমাৰ কলেজসমূহত এতিয়াও 11-12 চলি আছে এই 11-12 এইটো স্কুল শিক্ষা নতুন শিক্ষানীতিয়ে কৈছে 5+3+3+4 মানে 9-10-11-12 এতিয়া এই 9-10-11-12ক আমি একেলগে মাধ্যমিক শিক্ষা হিচাপে এটা কেটেগরিত আমি রাখিব লাগিব আৰু এইটো স্কুল শিক্ষাৰ ভিতৰত বিদ্যালয় শিক্ষাৰ ভিতৰত গতিকে তাক কলেজৰ পৰা আমি ডিলিং কৰিব লাগিব এতিয়া আমি কেতিয়াৰ পৰা কলেজৰ পৰা আমি তাক ডিলিং কৰিম স্কুলৰ সময় স্কুলখিনি তো এতিয়া আমি কৈছোঁ যে 2023টো আমি লক্ষ্য স্থিৰ কৰি লৈছোঁ এই বছৰ আমাৰ যিটো আসন নাটনিৰ কথাও আহিল গতিকে এই বছৰ আমি কৰা নাই হয়তো অহা বছৰ আমি কিছু সংখ্যকত ডিলিং কৰিম অৰ্থাৎ কিছু সংখ্যক কলেজৰ পৰা আমি একাদশ দ্বাদশ শ্ৰেণী আমি আঁতৰাই দিম আৰু 23ত আমি গোটেইখিনি আমি আঁতৰাই দিম আগত এতিয়া আমাৰ প্ৰাথমিক শিক্ষা আৰম্ভ হয় ছবছৰৰ পৰা নতুন শিক্ষানীতিয়ে কৈছে নহয় 3 বছৰৰ পৰা আৰম্ভ হয় গতিকে প্ৰথম যি 5 তাত 3টা বছৰ তেওঁলোকে অংগনবাদী কেন্দ্ৰত থাকিব 2টা বছৰ মানে তেওঁলোক ইয়াত আহিব এল পি স্কুলত এইটো আমি একেলগ কৰিব লাগিব তাৰ কাৰণে এই বছৰ অসম চৰকাৰখনে আমাৰ অংগনবাদী কেন্দ্ৰবিলাকৰ মান উন্নত কৰাৰ কাৰণেও এক বিশাল আঁচনি লৈছে প্ৰায় 3000 অংগনবাদী কেন্দ্ৰ প্ৰতিটো অংগনবাদী কেন্দ্ৰত 5,25,00,000 টকা ব্যয় সাপেক্ষে এটা মডেল অংগনবাদী কেন্দ্ৰ নিৰ্মাণ কৰিব এতিয়া আমি শিক্ষা বিভাগৰ পৰা কৈছোঁ আমি এটা যিটো যিহেতু আমাৰ নতুন শিক্ষানীতি থাকিব তাত অংগনবাদী কেন্দ্ৰৰ আজিৰ পৰিৱেশটো আপুনিও জানে আমিও জানো যি মই কৈছোঁ যে পৰিকাঠামোটো শক্তিশালী হ'ব লাগিব আধাৰ শক্তিশালী হ'ব লাগিব আৰু এওঁলোকৰ আধাৰ শক্তিশালী হ'বলৈ হ'লে অংগনবাদী নিশ্চিতভাৱে তাৰ ব্যৱস্থাটো শক্তিশালী হ'ব ব্যৱস্থাটো আমি গ্ৰহণ কৰিব লাগিব আৰু সেইটোৰো চিন্তাধাৰা আমি আৰম্ভ কৰিছোঁ এতিয়া আমি 9-10, 9ম-10ম, 11ম-12ম একেলগ কৰি পেলাই ছেকেণ্ডেৰী স্কুল কৰাৰ কথা ক'লোঁ বিদ্যালয় কৰাৰ কথা ক'লোঁ সেইটো নিউ এডুকেশ্যন পলিচিৰে এটা অংশ আমি মাতৃভাষা প্ৰাক প্ৰাথমিকত আমি সকলোবিলাক মাতৃভাষাক আনিবলৈ চেষ্টা কৰিছোঁ মানে প্ৰক্ৰিয়া এটা আৰম্ভ কৰিয়ে দিলোঁ সেইটো নতুন শিক্ষানীতিৰে এটা অংগ গতিকে নতুন শিক্ষানীতি পৰ্যায়ক্ৰমে আমি আৰম্ভ কৰিছোঁ নতুন শিক্ষানীতিৰ কিছুমান অংশ আছে য'ত বৃহৎ পুঁজিৰ প্ৰয়োজন হ'ব কিন্তু কিছুমান অংশ আছে য'ত পুঁজিৰ প্ৰয়োজন নহয় পৰিকল্পনাৰ প্ৰয়োজন হ'ব গতিকে য'ত আমাৰ পুঁজিৰ
প্রয়োজনীয়তা নাই সেই কামখিনি আমি আগতীয়াকৈ আৰম্ভ কৰি দিব বিচাৰিছোঁ এই পৰিকল্পনাৰ অধীনতে হ'ব গোটেই কথাখিনি ঠিক আছে মই এতিয়া আপোনাৰ বিভাগটোৰ কেতবোৰ কথা বতৰ আমি অকণমান বিশদভাৱে আলোচনা কৰাৰ পোষকতা কৰিছোঁ আৰু পূৰ্বৰে পৰা মই আপোনাক যিহেতু আপোনাৰ সৈতে যোগাযোগত আছোঁ বহু ক্ষেত্ৰত আপুনি জানে এতিয়া কথাটো হ'ল যে এই যিখিনি পৰিকল্পনা এই পৰিকল্পনাখিনি যেতিয়া কাৰ্যকৰী কৰিব লাগিব আমাৰ ইয়াত অভিজ্ঞ শিক্ষা বিষয়াৰ প্ৰয়োজনীয়তাৰ কথা আমি নুই কৰিব নোৱাৰোঁ আপুনি মন্ত্ৰী হ'ল বুলি আপুনি একেবাৰে প্ৰাক প্ৰাথমিকৰ পৰা আপুনি ডিগ্ৰী পৰ্যায়লৈ ইউনিভাৰ্চিটি পৰ্যায়লৈ আপুনি সকলো দিশ আপুনি আপোনাৰ তদাৰকত থাকিব নজৰত থাকিব বিভাগীয় বিষয়াসকলে বা তেওঁলোকে আপোনাক জনাব কিন্তু আমি কংগ্ৰেছৰ আমোলৰ পৰা মন কৰিলোঁ বহু ক্ষেত্ৰত যে প্ৰশাসনিক বিষয়াসকলক শিক্ষাৰ দৰে এটা গুৰুত্বপূৰ্ণ বিভাগৰ কেতবোৰ দায়িত্ব এনেধৰণে অৰ্পণ কৰা হ'ল য'ত অসম আমি যদি AES বুলি কওঁ AES বিষয়াসকলৰ যিটো তেওঁলোকৰ ভূমিকা সেইখিনি ক্ৰমাৎনচ্ছাত কৰি আজি তাৰিখতো আমি সেই কথাখিনিকে আগবাঢ়ি যোৱা দেখি আছোঁ এইটো আজিৰ কথা নহয় মই আপোনাক পোনপটীয়াকৈ দোষাৰোপ কৰা নাই বা সেই কথাখিনি মই আপোনাক উনুকিয়াই দিছোঁ যে AESৰ ঠাই বহু ক্ষেত্ৰত ACS বা বহু ক্ষেত্ৰত IAS বিষয়াসকলেও ঠাই বিশেষে লৈছে গতিকে এই কথাখিনি য'ত আমাক প্ৰয়োজন শিক্ষা বিষয়াৰ অভিজ্ঞ শিক্ষা বিষয়াৰ তাত প্ৰশাসনিক বিষয়া বহু ঠাইত আছে গতিকে এইখিনি সংস্কাৰ নিশ্চয় সাধন কৰাৰ পৰিকল্পনা সেইটো চৰকাৰখনৰ বিভিন্ন সেৱা থাকে বিভিন্ন ছাৰ্ভিচ থাকে আমাৰ IAS আছে IPS আছে IFS আছে ৰেলৱে পাৰ্চনেল ছাৰ্ভিচ আছে বুজি পাইছোঁ হয় আৰু সেই গোটেইখিনি তেওঁলোকে যে অকল সেই বিভাগটোতেহে তাত থাকিব লাগিব এনেকুৱা নহয় সেইটো IPS বিষয়াও প্ৰশাসনত আছে আজি আজি আছে গৃহ সচিব IFS যি ফৰেষ্টৰ বিষয়া নিৰ্বাচিত হৈছিলে তেওঁ প্ৰশাসনত আছে মোৰ WBDBC ডিপাৰ্টমেণ্টত ইণ্ডিয়ান ৰেলৱে পাৰ্চনেল ছাৰ্ভিচৰ এজন বিষয়া মোৰ WBD বিভাগত তেওঁ কাম কৰি আছে গতিকে সকলোতে এটা কম্বিনেশ্যন গতিকে AES বিষয়াসকলো আছে তাত ACS বিষয়াও আছে IAS বিষয়াও আছে তেওঁলোক বিভিন্ন সেৱাৰ পৰা আহিছে তো ইয়াত এনেধৰণৰটোৰ এটা সংমিশ্ৰিত হেৰিৰ দ্বাৰাই আমি আমাৰ বিভাগটো পৰিচালিত হৈ আহিছে ইয়াত মই কোনো ধৰণৰ আপুনি আখোৱা দেখা নাই আখোৱা আছে বুলি আপোনাৰ দৃষ্টিত কোনো আখোৱা নাই ঠিক আছে মই আৰু এটা বিষয়লৈ আহিব খুজিছোঁ সেই বিষয়টো হ'ল যে আপুনি আজি 3 মাহত আপুনি আটাইকেইটা সঞ্চালকালয় বিষয়াসকলৰ সৈতে নিশ্চয় কথা পাতিছে প্ৰাথমিকৰ পৰা আপুনি উচ্চ শিক্ষা সঞ্চালকালয়লৈ আপুনি মাধ্যমিক আছে সকলোৰে সৈতে নিশ্চয় কথা বতৰা হৈছে আৰু অভাৱ সমস্যা তেওঁলোকৰ পাৰদৰ্শিতা দক্ষতা ইত্যাদি বিভিন্ন সন্দৰ্ভত আপুনি হয়তো কথা পাতিছে এই সঞ্চালকালয়সমূহত বা সামগ্ৰিকভাৱে শিক্ষাত মই শিক্ষা শব্দটো প্ৰয়োগ কৰি ক'ব খুজিছোঁ আপুনি কি আহোৱা আপোনাৰ দৃষ্টিত ধৰা পৰিছে চাওক আমি এতিয়া এটা IT যুগত বসবাস কৰিছোঁ আৰু এইটো এতিয়া IT যুগৰ আৰম্ভণি নহয় IT যুগটো ইনফৰ্মেশ্যন টেকন'লজি এটা পৰিপক্ক অৱস্থাত আহি ই এটা নতুন মাত্ৰালৈ ইতিমধ্যে জঁপিয়ালে যিটো হ'ল আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ কিন্তু এতিয়াও আমাৰ কাৰ্যালয় বিভিন্ন ধৰণৰ কাম কাজ এইবিলাক আমি পৰিচালনা কৰি আছোঁ আৰু পুৰণি ফাইলৰ এটা ব্যৱস্থাৰে আৰু এই পুৰণি ফাইলৰ ব্যৱস্থাটো য'ত ধেমাজিৰ পৰা মানুহে কাগজ এখন আনি পেলাই ইয়াত দিয়েহি আৰু সেইখন কাগজ বিভিন্ন টেবুল বাগৰি বাগৰি সেইখন ছেক্ৰেটেৰিয়েটলৈ বা সচিবালয়লৈ আহে তো আমি কিয় এইকেইদিন আমি ডিজিটেলাইজেশ্যন কৰিব নোৱাৰিলোঁ ডিজিটেলাইজেশ্যন যদি হয় আমাৰ বহুখিনি সমস্যা সমাধান হৈ যায় এতিয়া আমাৰ সেৱাৰ বিৰুদ্ধে আপুনি সততে আজিকালি কোনো অভিযোগ শুনিবলৈ নাপায় 15টা দিনৰ ভিতৰত তেওঁলোকে ফলাফল দি দিলে এইকাৰণে তেওঁলোকে দিব পাৰিলে যে তেওঁলোকে গোটেই ব্যৱস্থাটোক এটা ডিজিটেলাইজ কৰি পেলাবৰ কাৰণে তেওঁলোক সক্ষম হৈছে আমাৰ বহুখিনি উন্নত স্মাৰ্টনেছ সেৱাৰ ক্ষেত্ৰত বা আমাৰ শিক্ষা সংগঠনৰ সংসদৰ ক্ষেত্ৰত তেওঁলোক বহুখিনি স্মাৰ্ট হ'ল ডিজিটেলাইজেশ্যনৰ জৰিয়তে আগতে কাগজ এখন গৈ পাবলৈ কেইবা দিনো লাগে আৰু বহুকেইটা টকাও খৰচ হয় এতিয়া মেইলৰ জৰিয়তে আদান প্ৰদান হৈ আছে আৰু সুন্দৰভাৱে তেওঁলোকে কামখিনি পৰিচালনা কৰিছে এতেকে আমিও এটা ব্যৱস্থা গ্ৰহণ কৰিছোঁ যে মই মোৰ শিক্ষা বিভাগটোত ই অফিচ হ'ব যে এটা পেপাৰলেছ বিভাগ কৰাৰ কাৰণে কাম আৰম্ভ কৰিবলৈ মই বিষয়া কৰ্মচাৰী নিশ্চিতভাৱে তেতিয়াহে স্বচ্ছ হ'ব মই আপোনালৈ কাগজ এখন দিলোঁ এটা বিষয়ৰ সমাধান বিচাৰি বা তাতে এটা একশ্যন বিচাৰি বহুত মানুহে অভিযোগ কৰে ছাৰ এবছৰ হৈ গ'ল কোনো একশ্যন লোৱা নাই কিন্তু এতিয়া যেতিয়া ডিজিটেল পদ্ধতি হ'ব আপুনি মোৰ
যেটো ডিজিটাল ফাইল হ'ব আপোনাক মই নিৰ্ধাৰণ কৰি দিম যে আপুনি এদিন এনেকুৱা কাম হ'লে দুদিন বা এনেকুৱা তিনিদিনৰ ভিতৰত আপুনি মোক হয় নাকচ কৰক নহয় অনুমোদন জনাওক আপুনি মোক কৰিবলৈ বাধ্য তাত মানুহজনে গৈ তেখেতক লগ কৰিলে নে নকৰিলে এই কথাবিলাক নাহে গতিকে এই হিউমেন কণ্টেক্টবিলাক ইণ্টাৰফেচটো যেতিয়া নাইকিয়া হ'ব আৰু আমি সকলোৱে এটা লক্ষ্য নিৰ্ধাৰিতভাৱে আমি কাম কৰিম তেতিয়াই দুৰ্নীতি বহুখিনি নাইকিয়া হয় মই নুসোধাকৈ আপুনি এই কথাটোৰ উত্তৰ দিলে মই তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আপুনি কি প্ৰসংগত মই প্ৰশ্নটো কৰিছোঁ সেইটোও আপুনি বুজি পাইছিল বোধহয় কিন্তু যি কি নহওক আমি মন কৰিছোঁ যে মাধ্যমিক শিক্ষা সঞ্চালকালয় উচ্চ শিক্ষা সঞ্চালকালয় প্ৰাথমিক শিক্ষা সঞ্চালকালয় ইয়াত গোটেই কথা বতৰাবোৰত আমি দেখোঁ বহুতে আক্ষেপ কৰে যে গুৱাহাটীলৈ আহি হোটেল এখনত বাহৰ পাতি থাকিবলগীয়া হয় তেওঁলোকে অযথা টকা খৰচ কৰিবলগীয়া হয় নিজৰ পাঠদান থাকে সেই পাঠদানৰ পৰা বিৰত থাকি ইয়াত নিজৰ চাকৰিৰ নিৰাপত্তা চাকৰিৰ গোটেই নিশ্চিতকৰণ এনেধৰণৰ প্ৰসংগ বুৰক লৈ তেওঁলোকে ইয়াত ৰঙা ফিটাৰ মেৰপ্ৰেছত আহি আবদ্ধ হৈ পৰে তাৰপিছত টেবুলে টেবুলে তেওঁলোকে টকা ছটিওৱাৰ এটা প্ৰসংগ হয় গতিকে এইখন এখন বজাৰ হৈ আছে এই কথাখিনি আপুনি উপলব্ধি কৰিছে বোধহয় আৰু এই বজাৰখন বন্ধ হ'ব লাগিব আৰু এইটোৰ কাৰণে আমাক লাগিব তথ্য প্ৰযুক্তিৰ সহায় গতিকে সেই দিশত অগ্ৰসৰ হ'বলৈ ইতিমধ্যে আমি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত দেখিছোঁ যে মাজতে বিতৰ্ক হৈছিল টেক্সৰ প্ৰসংগক লৈ কিন্তু কোনখন চাৰ্টিফিকেট কেতিয়া পাব এন অ' চি কোনখন কেতিয়া পাব সময় নিৰ্ধাৰিত এটা তাত কথা উল্লেখ আছিল সেই ধৰণৰ সময় নিৰ্ধাৰিত এটা ব্যৱস্থা আমি ট্ৰান্সফাৰৰ ক্ষেত্ৰতে হওক বদলিৰ ক্ষেত্ৰতে হওক বা এই আপোনাৰ ইখন জিলাৰ পৰা সিখন জিলালৈ বদলিৰ ক্ষেত্ৰতে হওক বা বিভিন্ন কথা প্ৰসংগতে হওক তেওঁলোকৰ চাকৰি নিশ্চিতকৰণ বা কিবা যিকোনো কাম হওক এইখিনি কেতিয়ামানলৈ শিক্ষা বিভাগে প্ৰস্তুত কৰি উলিয়াব পাৰিব আমি এই মাহৰ 15 তাৰিখৰ ভিতৰত আমাৰ যিটো বদলিকৰণৰ অনলাইন পৰ্টেল শিক্ষকৰ বদলিকৰণৰ অনলাইন পৰ্টেলটোৰ কাম কাজ ইটোৰ পৰ্টেলটো আমি এই মাহৰ 15 তাৰিখৰ ভিতৰত মুকলি কৰি দিম কোন তাৰিখত কেইটা বজাৰ পৰা পৰ্টেলটো মুকলি হ'ব সেইটো শিক্ষক দিৱসৰ দিনা আমি ঘোষণা কৰিম 5 ছেপ্টেম্বৰত আমি ঘোষণা কৰিম আৰু 15 তাৰিখৰ ভিতৰত আমাৰ পৰ্টেল মুকলি হৈ যাব আৰু পৰ্টেলত সকলো শিক্ষকে তাত তেওঁলোকে পঞ্জীয়ন কৰি নিজৰ একাউণ্ট খুলি পেলাই সেই পৰ্টেলৰ জৰিয়তে তেওঁলোকে বদলিকৰণৰ আবেদন তেওঁলোকে কৰিব পাৰিব গুৱাহাটীত আহি বাহৰ পাতিবলগীয়া গুৱাহাটীলৈ আহিব টকাৰ কোনো নাই বদলিকৰণৰ কোনো ফাইল আজিৰ তাৰিখত নাই বিভাগত কাৰণ অনলাইন পৰ্টেলৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী হৈ থাকোঁতেই তেওঁ আইন এখন আনি দিলে যে অনলাইন পৰ্টেলৰ জৰিয়তে হ'ব এতিয়া 100টা দিনৰ পাছত আমাৰ পৰ্টেল প্ৰায় ৰেডি হৈ গৈছে গতিকে কোনো ট্ৰেন্সফাৰ বদলিকৰণৰ কোনো ফাইলে আমাৰ বিতৰণ বিভাগত নাথাকে সকলো অনলাইন আবেদনৰ জৰিয়তে হ'ব শিক্ষামন্ত্ৰী মহোদয় আমাৰ সৈতে উপস্থিত আছে বহুকেইটা কথা কৈছে কথাবোৰ হয়তো আপোনালোকৰ কিছুমানৰ ভাল লাগিছে কিছুমানৰ বেয়াও লাগিব পাৰে তাৰ বাবে আমি জৰিয়া নহয় শিক্ষামন্ত্ৰী মহোদয়ে কথাখিনি কৈছে আমি প্ৰশ্ন সুধিছোঁ সেই কথাখিনিৰ উত্তৰ তেখেতে নিয়াৰিকৈ দিছে যিখিনি কথা আমি ইতিমধ্যে সুধিলোঁ আপোনালোকে গম পাইছে বা যিখিনি কথা আমি আলোচনা কৰিছোঁ তাৰ ভিতৰত অন্যতম যে নতুন শিক্ষানীতি কেনেধৰণে প্ৰৱৰ্তন কৰা হ'ব বা কি কি ব্যৱস্থাৱলী লোৱা হৈছে পৰ্যায়ক্ৰমে আগবঢ়াৰ কথা তেখেতে উল্লেখ কৰিছে তাৰ লগতে আমি আন কেতবোৰ প্ৰসংগ মই এই মুহূৰ্তত শিক্ষামন্ত্ৰীগৰাকীৰ সন্মুখত মই দাঙি ধৰিব খুজিছোঁ বিশেষভাৱে আমি শিক্ষামন্ত্ৰী মহোদয় আপুনি জানে যে আমি অতি শেহতীয়াভাৱে আপুনি ঠিক কাৰ্যভাৰ লোৱাৰ আগে আগে আমি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদত ঘটি থকা কেতবোৰ আমি অনিয়মৰ বিষয়ে আমি তথ্য কেতবোৰ পোহৰলৈ আনিবলৈ সক্ষম হৈছিলোঁ যিখিনি ইতিমধ্যে আপোনাৰ দৃষ্টিগোচৰ কৰা হৈছে আপুনি সেই বিষয়টো সন্দৰ্ভত তদন্ত ইতিমধ্যে আৰম্ভ হোৱা বিভাগীয়ভাৱে আৰম্ভ হোৱাৰ কথা উল্লেখ কৰিছে কিন্তু আমি গোটেই কথা বতৰাখিনিত এটা আমি সমস্যা দেখিবলৈ পালোঁ বা কেতবোৰ আঁসোৱাহ আমাৰ চকুত পৰিল সেইখিনি আপোনাক অৱগত কৰিব খুজিছোঁ বা সেইখিনি সন্দৰ্ভত আপোনাৰ মন্তব্যও জানিব খুজিছোঁ আমি যেতিয়া মন কৰিলোঁ আপোনালোকে আজিৰ তাৰিখত ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ প্ৰসংগটো যিটো কৈছে আৰু বহু ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত আপোনালোকে ইতিমধ্যে পাঠদানৰ অনুমতি আপুনি দিয়া বুলি উল্লেখ কৰিছে তাৰ ভিতৰত আমি জানো যে বহু জুনিয়ৰ কলেজৰ প্ৰসংগ যিহেতু ইয়াত নিহিত হৈ আছে আজিৰ তাৰিখত আমি যিসমূহ চৰকাৰী মাধ্যমৰ যিসমূহ চৰকাৰী খণ্ডৰ যিসমূহ বিদ্যালয় সেই বিদ্যালয়সমূহত বি এড লাগে ক'ৰবাত ডি এল এড লাগে এনেধৰণৰ এটা ব্যৱস্থা আছে কিন্তু একে সময়তে আমি কিন্তু মন কৰিছোঁ যে এই যিসমূহ ব্যক্তিগত খণ্ডৰ বিদ্যালয় তাত গুণগত শিক্ষা সকলোৱে যে ভাল দিছে তেনে নহয় বহুতে কেৱল আৰ্থিক লাভালাভৰ বাবেও এনেধৰণৰ এটা ব্যৱসায়ৰ পাতনি মেলা বুলিও
আপুনিও সেই কথাখিনি কৈছে যে লাভৰ কথাত যাতে সকলোৱে গুৰুত্ব নিদিয়ে, গুণগত শিক্ষাৰ ক্ষেত্ৰত গুৰুত্ব দিয়ে। এই প্ৰসংগত আমি দেখিবলৈ পাইছোঁ যে তেওঁলোকে তেনেধৰণৰ তেওঁলোকৰ ক্ষেত্ৰত যিটো শিক্ষক নিযুক্তি বা তেওঁলোকে যেনেধৰণে শিক্ষকসকলক ৰাখিছে সেই কথাখিনিয়ে কিন্তু এই চৰকাৰী যিখিনি নীতি নিয়ম আছে এইখিনি ক'ৰবাত নহয় ক'ৰবাত এক প্ৰকাৰ ভংগ কৰিছে। তাৰ লগতে আমি আৰু এটা দিশ মন কৰিলোঁ, পোহৰলৈ আহিল যে আমাৰ যিসমূহ ব্যক্তিগত খণ্ডৰ যিসমূহ বা বেচৰকাৰী খণ্ডৰ যিসমূহ বিদ্যালয় আছে তাৰ পৰিচালনা আৰু লগতে তাৰ যিসমূহ তাত যেনেধৰণৰ নীতি বলবৎ হ'ব লাগে সেই সন্দৰ্ভত অসম চৰকাৰৰ আইন আছে, সেই আইনৰ পৰিপন্থী কেতবোৰ কাম হৈ আছে কিন্তু। আৰু এই গোটেই কথাখিনিৰ ক্ষেত্ৰত যদি আমি পোনচাতেই চাওঁ যে মাধ্যমিক শিক্ষা সঞ্চালকালয়ে বিগত সময়ছোৱাত বহু অনিয়ম বহু এনেধৰণৰ দুৰ্নীতিৰ আশ্ৰয় লৈ আহিছে, এই কথাবোৰ কি পৰ্যায়ত তদাৰক কৰিছে ৰাজ্যৰ শিক্ষা বিভাগে সেইখিনি অকণমান অৱগত হ'ব খুজিছোঁ। ব্যক্তিগত শিক্ষানুষ্ঠান যিসমূহ আছে সেই ব্যক্তিগত শিক্ষানুষ্ঠানসমূহক তেওঁলোকৰ মাচুলকে আদি কৰি বিভিন্ন মান এইবিলাক নিৰূপণ কৰা আৰু তাৰ কাৰণে চৰকাৰী আইনৰ ব্যৱস্থাৰ জৰিয়তে এই গোটেই কথাখিনি আমি বিবেচনা কৰি আছোঁ। ইতিমধ্যে মাচুলৰ ক্ষেত্ৰত আমাৰ আইনো হ'ল, ফি ৰেগুলেটৰী অথৰিটি এটাও হৈছে য'ত আমি এজন হাইকোৰ্টৰ জাজ তেখেতক আমি তাতে চেয়াৰমেন হিচাপে দায়িত্ব দিছোঁ। সেই ফি ৰেগুলেটৰী কমিটিত বহুতে আবেদন নিবেদনো কৰিছে, গতিকে সেই কমিটিখনে মই ভাবোঁ যে ফিজৰ বিষয়টো তেওঁলোকে পৰ্যালোচনা কৰি চাব। এতিয়া নিশ্চিতভাৱে আজি যেতিয়া আমি চৰকাৰী খণ্ডৰ স্কুলসমূহত আমি টেট পাছ কৰা শিক্ষকহে নিযুক্তিৰ ব্যৱস্থা কৰিছোঁ চৰকাৰীভাৱে, ব্যক্তিগত খণ্ডৰ বিদ্যালয়বিলাকত সেই নীতিটো প্ৰয়োগ হোৱা নাই। কিন্তু কাইলৈ যে নহ'ব এই ক্ষেত্ৰত কি কৰিম আমি, যে তেওঁলোকৰ প্ৰতি শিক্ষকৰ মানদণ্ডৰ ক্ষেত্ৰত কেনেধৰণৰ নীতি তেওঁলোকে অৱলম্বন কৰিব লাগিব সেই কথাখিনিও আমি নিশ্চিতভাৱে বিবেচনা কৰিম। আৰু এই কথাখিনি এটা পৰ্যায়ত মই গোটেইখিনি চোৱাৰ পাছত মই ভাবিলোঁ যে আমি যিহেতু ৰাজ্যিক শিক্ষা আয়োগ এখন গঠন কৰিছোঁৱেই, তেতিয়াহ'লে আমি বহুখিনি বিষয় আমি শিক্ষা আয়োগলৈ ঠেলি দিম, শিক্ষা আয়োগে সেইখিনি পৰ্যালোচনা কৰক। কাৰণ শিক্ষা আয়োগখন হ'ব এটা অথৰিটেটিভ বডি, তাত অধ্যক্ষ হিচাপে থাকিব মাননীয় মুখ্যমন্ত্ৰী, গতিকে মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত প্ৰথমখন বৈঠক খুব সোনকালে অনুষ্ঠিত হ'ব, তাত এনেকুৱা বহুখিনি বিষয় আহিব। বাকী যে অন্য যিখিনি শিক্ষা সংসদৰ ক্ষেত্ৰত আপোনালোকৰ চেনেলত যিখিনি কথা প্ৰচাৰ হৈছিল সেইখিনি আমাৰ দৃষ্টিগোচৰ হৈছে আৰু বিভাগীয়ভাৱে এইখিনি ব্যৱস্থা গ্ৰহণ কৰিবলৈও কোৱা হৈছে। চৰকাৰী বিভাগৰ চৰকাৰী কিছুমান কথা এই মুহূৰ্তত যে কি হৈছে একজেক্টলি সেইখিনি মই এখন মঞ্চত মই ক'ব নোৱাৰিম, কিন্তু এই গোটেই বিষয়খিনি আমাৰ দৃষ্টিগোচৰ হৈছে আৰু এইটো বিভিন্ন পৰ্যায়ৰ বিভিন্ন ফৰামত ইফেক্টিভলি এইখিনি হেণ্ডেল কৰা হ'ব। মই মাজতে আপোনাক উনুকিয়াই দিব খুজিছোঁ যে আমি মন কৰিছোঁ বহু ক্ষেত্ৰত আজি তাৰিখত আপোনালোকে সকলোৱে যিহেতু আমি জানো যে আসাম নন গভৰ্মেণ্ট এডুকেশ্যনেল ইনষ্টিটিউচন ৰেগুলেটৰী এণ্ড মেনেজমেণ্ট এক্ট যিখন আছে তাৰ সংশোধনী কৰা হৈছে। এই সংশোধনী যেতিয়া কৰা হ'ল তাৰ অধীনতে আমি আজি তাৰিখত মন কৰিছোঁ যে যেনেধৰণৰ এটা ব্যৱস্থাৰ অধীনত এই এক্টৰ অধীনত যিধৰণে জুনিয়ৰ কলেজসমূহ বা ব্যক্তিগত খণ্ডৰ এই বিদ্যালয়সমূহ পৰিচালিত হ'ব লাগে তেওঁলোকৰ পাৰ্মিশ্যনৰ পৰা ৰিকগনিশ্যনৰ পৰা এফিলিয়েশ্যনৰ পৰা গোটেই কথাবোৰ আগবাঢ়ে, তাত কিন্তু বৃহৎ স্তৰত আমি অনিয়ম দেখিছোঁ। কোনোবাই দুকঠা মাটিত য'ত লাগে তিনিবিঘা মাটি দুকঠা মাটিত তেওঁলোকে এখন বিদ্যালয় আৰম্ভ কৰিছে। আমি তেওঁলোকৰ বিদ্যালয় আৰম্ভ কৰাৰ নীতিটোৰ আমি পৰিপন্থী নহয় কিন্তু তেওঁলোকে যি ধৰণৰ আইন ভংগ কৰি তেওঁলোকে সেই পৰিকাঠামোটো তাত প্ৰস্তুত কৰিবলৈ গৈছে, গতিকে এইখিনি নীতিবিৰুদ্ধ হৈছে। তাত বিভিন্ন ধৰণৰ কথা বতৰা থাকে, ক'ৰবাত এম্বুলেঞ্চ সোমাব নোৱাৰা অৱস্থা, ক'ৰবাত ফায়াৰ ব্ৰিগেড সোমাব নোৱাৰা অৱস্থা, ঠেক গলি এটাৰ মাজত তেনেধৰণৰ এটা ব্যৱস্থা এইবোৰ কৰি থৈছে। গতিকে এই কথাখিনি কিন্তু আপুনি বেয়া নাপাব, মই আপোনাক উনুকিয়াই দিব খুজিছোঁ যে মাধ্যমিক শিক্ষা সঞ্চালকালয় এই ক্ষেত্ৰত বহু কাৰণত জবাবদিহি, কিন্তু গতিকে সেইখিনি সংস্কাৰ সাধনৰ ক্ষেত্ৰত শিক্ষা আয়োগে পৰৱৰ্তী সময়ত চাব নে আপুনিও আজিৰ তাৰিখত যিহেতু কৰ্তৃত্ব আপোনাৰ মন্ত্ৰী হিচাপে আছে এই বিষয়টোৰ অনুসন্ধানৰ পৰ্যায়লৈ আপোনালোকে লৈ যাব? নাই, আমিও চাম আৰু ইতিমধ্যে সকলোবিলাক জিলা বিষয়ালৈ এইটো নিৰ্দেশ দিয়াও হৈছে যে এইখিনি ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ নিৰাপত্তা আমাৰ যিখিনি আইনৰ আওতাৰ ভিতৰত যিখিনি আমাক
মানদণ্ড লাগে সেইখিনি মেইনটেইন কৰি তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব জিলা বিষয়াসকলক ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে মই আপুনি উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ প্ৰসংগটো আপুনি উল্লেখ কৰিছে মই আপোনাক আকৌ ক'ব খুজিছোঁ যে এই গোটেই বিষয়টোত আমি কিন্তু একেদিনাই গোটেই কথাবোৰ সামৰি লোৱা নাছিলোঁ অভিযোগ আহিছিল প্ৰাক্তন অধ্যক্ষ ডক্টৰ দয়ানন্দ বৰগোহাঁইৰ পৰা তেখেতে মুকলি এই মঞ্চতে তেখেতে কথাখিনি উল্লেখ কৰাৰ পাছত আমি তেখেতৰ অনুষ্ঠানটো সামৰিবলৈ নাপালোঁৱে নগাঁৱৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ পৰা এই কথাবোৰ তেখেতক প্ৰত্যাহ্বান জনাই আহিল আৰু তেতিয়া দুয়োজনকে মুখামুখি কৰাৰ পিছত বহু কথা এটা এটাকৈ পোহৰলৈ আহিবলৈ ধৰিলে আমি সেই সময়খিনিত কেতবোৰ তথ্য পালোঁ যে 2018 চনৰ যিটো আমাৰ প্ৰশ্নকাকত ফাদিলৰ প্ৰসংগ এইখিনি আপোনাৰ কাৰ্যকালত নহয় আপুনি নথকা সময়ত হৈছে ইয়াৰ পূৰ্বত হৈছে এই কথাখিনি সেইকাৰণে আপোনাক জবাবদিহি কৰা নাই কিন্তু আপোনাক সন্মুখত উল্লেখ কৰিব খুজিছোঁ যে আমাৰ সদাশয় দৰ্শকসকলেও বিষয়টোক লৈ বহু প্ৰশ্ন আমাকো কৰে কেতিয়াবা যে আপোনালোকে এই বিষয়টো উনুকিয়াইছিল উত্থাপন কৰিছিল কি হ'ল গতিকে মই আপোনাৰ সন্মুখত দাঙি ধৰিব খুজিছোঁ যে সেই সময়ত এখন তদন্ত সমিতি গঠন কৰি দিয়া হৈছিল যাৰ প্ৰতিবেদন মোৰ হাতত আছে ডক্টৰ ক্ষমা কৰিব শ্ৰী বিপিন চন্দ্ৰ দাস ৰিটায়াৰ্ড ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ তেখেতৰ অধ্যক্ষতাত এই ফাইণ্ডিংছ বা তেওঁলোকে যিখিনি তথ্য পাইছিল তাৰ ভিতৰত কিন্তু গোৱালপাৰা ছায়েন্স একাডেমীৰ প্ৰসংগ এটা আছিল ইয়াত আপুনিও অৱগত হৈছে বোধহয় লাহে লাহে যে এই গোৱালপাৰা ছায়েন্স একাডেমীৰ যিখন প্ৰশ্ন যিখন আৰ্হি প্ৰশ্ন সেইখন হুবহু মিল আছিল তেতিয়া বহুকেইটা পৰামৰ্শ আছিল এইখিনি কিন্তু সংসদে সেই সময়ত ব্যৱস্থা নল'লে সেই সময়ত যিগৰাকী পৰীক্ষা নিয়ন্ত্ৰক আছিল পৰীক্ষা নিয়ন্ত্ৰকগৰাকীৰ নাম আছিল জ্যোতি কলিতা আজিৰ তাৰিখত মই আপোনাক এই কথাখিনি আপোনাৰ সন্মুখতে উনুকিয়াবলগীয়া হৈছে যে সেই তেনেধৰণৰ ব্যক্তিক মই জ্যোতি কলিতা এটা উদাহৰণ মাত্ৰ বহু তেনে উদাহৰণ আপুনি পাব অনাগত সময়ত জ্যোতি কলিতা নামৰ ব্যক্তিগৰাকীক আজিৰ তাৰিখত তেখেত সেই সময়ত তেখেতক অপসাৰণ কৰা হৈছিল অপসাৰণ কৰি আজিৰ তাৰিখত তেখেতক যুটীয়া সচিব পৰ্যায়লৈ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে তেখেতক পদোন্নতি দিলে এই কথাবোৰ কিন্তু ঘটি আছে আপোনালোকৰ জ্ঞাতসাৰে ঘটিছে নে অজ্ঞাত এইবোৰ কথা বতৰা চলি আছে এই মুহূৰ্তত এই বিষয়টোক লৈ পেলাই মই কোনো মতামত ইয়াতে নিদিওঁ কিন্তু সকলো বস্তু নিৰীক্ষণ কৰি থকা হৈছে আৰু এই নিৰীক্ষণৰ ভিত্তিত নিৰ্দিষ্টভাৱে আইনগতভাৱে যি বৈধ ব্যৱস্থা ল'ব লাগে সেইটো বিভাগটোৱে ল'বলৈ ক'তো কোনো কুণ্ঠাবোধ নকৰে আৰু যি হ'ব আইনৰ গণ্ডীৰ ভিতৰতে হ'ব অন্য ধৰণৰ প্ৰভাৱৰ দ্বাৰা কোনো সিদ্ধান্ত নহয় এই কথাখিনি মই আপোনাক জনাইছোঁ মই আৰু এটা কেইবাগৰাকী শিক্ষাবিদে আজি এই কথা প্ৰসংগত ওলাল আপুনি যেতিয়া আহিব বুলি ক'লে তেওঁলোকৰ ফালৰ পৰাও কোৱা হৈছে যে তেওঁলোকৰ পৰামৰ্শ তেওঁলোকৰ জীৱনৰ অভিজ্ঞতা শিক্ষা ক্ষেত্ৰখনৰ অভিজ্ঞতাখিনি ক'ৰবাত নহয় ক'ৰবাত নতুন চৰকাৰ মানে নতুন চৰকাৰ এইকাৰণে কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিহেতু এতিয়া চৰকাৰখন আছে মুখ্যমন্ত্ৰী তেখেত যদিওবা বিজেপি মিত্ৰজোঁটৰ দ্বিতীয়টো কাৰ্যকাল ক্ৰমাগতভাৱে এই কোৱা হৈছে যে তেওঁলোকৰ বহু কথা বতৰাখিনিক বিশেষভাৱে অগ্ৰাধিকাৰ দিয়া হোৱা নাই এনেধৰণৰ কথা কোৱা হৈছে ছাত্ৰ সংগঠন যিসকল ছাত্ৰ সমাজ তেওঁলোকৰ পৰা পৰামৰ্শ বিচৰা হৈছে অথচ শিক্ষাবিদসকল তেওঁলোকক গুৰুত্ব দিয়া হোৱা নাই এই প্ৰসংগত কিন্তু এটা আক্ষেপ তেওঁলোকে প্ৰকট কৰিছে এই সন্দৰ্ভত আপুনি কিবা পৰিকল্পনা আছে শিক্ষাবিদসকলৰ নিশ্চিতভাৱে মই দায়িত্ব লোৱাৰ পাছতে এই ধৰণৰ সভা অনুষ্ঠিত কৰাৰ বা তেওঁলোকৰ লগত আলোচনা পতাৰ মই দুই এখন ছেমিনাৰ পতাৰো কথা মই বিবেচনা কৰিছিলোঁ কিন্তু এইটো আমি নকৰিম এইটো নহয় কিন্তু যিহেতু ক'ভিড পৰিস্থিতি আছিল আৰু সৰহসংখ্যক শিক্ষাবিদ যিসকলে অৱসৰ গ্ৰহণ কৰিলে তেওঁলোকৰ যিহেতু বয়সো যথেষ্ট হৈছে আমি তেওঁলোকক এই মুহূৰ্তত সভা সমিতি আলোচনা বিলোচনালৈ আমি মাতিব বিচৰা নাই কিন্তু আমি নিশ্চিতভাৱে তেওঁলোকৰ লগত আমি আলোচনা কৰিম আমি আৰু তাৰ কাৰণে আমি পৰিস্থিতিটোৰ উন্নতি হোৱালে আমি বাট চাইছোঁ আমি ছাত্ৰ সংগঠনসমূহক মাতিছোঁ গতিকে ছাত্ৰ সংগঠনসমূহক মতা বা এখন কলেজৰ ৰিটায়াৰ্ড প্ৰিন্সিপালসকলক মতা সেই দুয়োটাৰ মাজত বহুত ধৰণৰ পাৰ্থক্য থাকে আৰু আমি সৰু সৰু গ্ৰুপতো মাতিব নোৱাৰোঁ একেলগে আমি গোটক মাতিব লাগিব তো কেইটামান দিন ধৈৰ্য কৰিলে কেইটামান দিনৰ পাছতে আমাৰ ৰাজ্যিক শিক্ষা আয়োগৰো মিটিং আৰম্ভ হ'ব আমাৰ নতুন শিক্ষানীতিক লৈ বিভিন্ন আলোচনা সত্ৰসমূহো আৰম্ভ হ'ব আৰু শিক্ষাবিদসকলকো আমি বিভিন্ন মঞ্চলৈ তেওঁলোকক আলোচনালৈ মাতি পেলাই আমি আলোচনাসমূহ আমি আগবঢ়াম লগতে গোটেই বিভাগটো আলোচনাবিলাক আৰম্ভ কৰাৰ আগতে গোটেই বিভাগটো ইয়াৰ সমস্যাখিনি ময়ো বুজি লোৱাৰ কাৰণেও মোক সময়ৰ প্ৰয়োজনীয়তা আছিলে গতিকে সেইখিনিও মই বুজি লৈছোঁ আজি আজিৰ তাৰিখলৈ আপুনি মই ভাবোঁ যে বিভাগটো কি চলি আছে কি কি কৰিব লাগিব এইখিনি আপুনি প্ৰায়খিনি শেষ কৰিছে কৰিছোঁ গতিকে মই নিশ্চিতভাৱে সেইসকল বৰেণ্য শিক্ষাবিদৰ লগত মই আলোচনাত বহিম
বহুতে কৈছে যে আমাৰ কাৰিকৰী বা প্ৰফেশনেল শিক্ষানুষ্ঠানবিলাক খুলিব লাগে হোষ্টেলবিলাকো খুলিব লাগে ইঞ্জিনিয়াৰিং কলেজৰ ক্ষেত্ৰতো এইবিলাক দাবী আহিছে মেডিকেলৰ আহিছে আহিছে গতিকে আমি কৈছোঁ যে এটলিষ্ট যিখিনি ষ্টুডেণ্ট হোষ্টেলত থাকিব শিক্ষা স্বাস্থ্য বিভাগে আমাক পৰামৰ্শ দিছে যে আপোনালোকে এইটো এনচিউৰ কৰক তেওঁলোকৰ যাতে প্ৰত্যেকেই ভেকচিনৰ দুয়োটা ড'জ লোৱা সকলকে আপোনালোকে হোষ্টেলত এলাউ কৰিব হোষ্টেলটো যাতে স্প্ৰেডৰ এটা হটস্পট হৈ নাযায় যিসকলৰ প্ৰথম ড'জটো লৈছে তেওঁলোক প্ৰথম শিক্ষানুষ্ঠানলৈ আহক গতিকে পৰ্যায়ক্ৰমে লাহে লাহে আমি এই গোটেই আনলকটো শিক্ষানুষ্ঠানবিলাক খোলাৰ প্ৰক্ৰিয়াটো আমি আৰম্ভ কৰিম ঠিক আছে মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি মই সুধিবলগীয়া আৰু এটা প্ৰসংগ ইতিমধ্যে কৈছেই যে মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ প্ৰসংগটো কৈছে কাৰণ ব্যৱহাৰিক ইয়াত শিক্ষাৰ কথাটো নিহিত হৈ থাকে তেওঁলোকৰ বাবে অনলাইনত এইবোৰ সম্ভৱ যিহেতু নহয় ব্যৱহাৰিক শিক্ষাৰ প্ৰসংগটো থাকে যে কি নহওক আপুনি আজি উপস্থিত থাকিলে আপুনি কথাখিনি মুকলিকৈ কৈছে আপোনাৰ কথাৰ পৰা যিসকল টেটৰ প্ৰাৰ্থী যিসকল উত্তীৰ্ণ প্ৰাৰ্থী তেওঁলোকে বহুতেই আজিৰ তাৰিখত অসন্তোষ প্ৰকাশ কৰিছে মই মুকলিকৈ আপোনাৰ সন্মুখত তেওঁলোকেও নিশ্চয় চাই আছে তেওঁলোকৰ সন্মুখত উল্লেখ কৰিব খুজিছোঁ গতিকে আপুনি কৈছে যে এতিয়া সময় পৰিৱৰ্তনশীল সময় আৰু সময়ৰ পৰিৱৰ্তনৰ লগে লগে ব্যৱস্থাসমূহৰ পৰিৱৰ্তন ঘটি থাকে গতিকে কোনোবাই যদি স্ক'ৰ বঢ়াব বিচাৰে তেওঁলোকে আকৌ টেটত অৱতীৰ্ণ হ'ব এই কথাখিনি কিমান তেওঁলোকক মনোকষ্ট দিছে বা কেনেধৰণৰ তেওঁলোকৰ মনলৈ চিন্তা আহিছে সেই কথাখিনি মই ক'ব নোৱাৰিম কিন্তু এটা কথা ঠিক যে আজি শিক্ষক সমাজ কিন্তু চিন্তামুক্ত হ'ব লাগিব সেই চিন্তা পৰ্যায়ক্ৰমে আপুনি সেই চিন্তাৰ পৰা আপুনি মুক্ত কৰিব লাগিব আপোনাৰ বিভাগে মুক্ত কৰিব লাগিব শিক্ষকসকলক দা দৰমহাৰ প্ৰসংগত তেওঁলোকৰ যদি ওজৰ আপত্তি থাকে তেওঁলোকে কেতিয়াও গুণগত শিক্ষা দিব নোৱাৰিব মূৰত দহটা চিন্তা লৈ ক্ষমা কৰিব উপায় নাই ক'বলগীয়া হৈছে দহটা চিন্তা লৈ শিক্ষক তেওঁলোকে ছাত্ৰ ছাত্ৰীক কেনেধৰণে শিক্ষা দিব সেই কথাখিনি সহজেই অনুমেয় তাৰ লগে লগে আমি আশা কৰিছোঁ যে অনাগত সময়ত অসমৰ শিক্ষা বিভাগে কেতবোৰ সংস্কাৰ সাধন কৰক এই একাংশ আমোলা বিষয়াৰ আমি সোণৰ কণী পৰা থলীলৈ হাঁহলৈ যাতে ৰূপান্তৰিত নহয় এই শিক্ষা বিভাগ এই কথাখিনি আমি কিন্তু আজি তাৰিখত আপোনাৰ সন্মুখতে উনুকিয়াইছোঁ আপুনি আমাৰ আবেদনৰ ওপৰত ভিত্তি কৰি ইতিমধ্যে বিভাগীয় তদন্ত দিয়াৰ প্ৰসংগটোতো আমি শলাগ লৈছোঁ আপোনাক তাৰ লগে লগে আমি সদাশয় আমাৰ যিসকল অভিভাৱক যিসকল দৰ্শক শিক্ষক সমাজ আপোনালোকক অনুৰোধ জনাব খুজিছোঁ যে আমি মন কৰিছোঁ আজিৰ তাৰিখত আমি ভাবিছিলোঁ যে শিক্ষামন্ত্ৰীগৰাকীলৈ পৰামৰ্শ আহিব শিক্ষা বিভাগলৈ পৰামৰ্শ আহিব যে আপোনালোকে বহু কথা লিখিছে মই আপোনালোকক সন্মান জনাই কৈছোঁ বহু কথা আপোনালোকে লিখিছে প্ৰাৰ্থীসকলৰ কথা বাৰু মই নকলোঁ কিন্তু শিক্ষক সমাজেও বহুখিনি কথা ইয়াত উল্লেখ কৰিছে য'ত প্ৰধানত্ব কিন্তু কথাবোৰ চাকৰিমুখী কথা তেওঁলোকৰ চাকৰিমুখী তেওঁলোকৰ দৰমহামুখী কথা তেওঁলোকৰ চাকৰিৰ নিৰাপত্তাৰ কথাই ইয়াত বেছিকৈ উল্লেখ পালে এই বাৰ্তাসমূহত মই ভাবিছিলোঁ যে কেতবোৰ গঠনমূলক সমালোচনাই হওক আপোনালোকৰ ফালৰ পৰা হওক আমি শিক্ষামন্ত্ৰীৰ সন্মুখত কথাখিনি উল্লেখ কৰিম সেইখিনি সুযোগ আমি আজি নাপালোঁ তাৰ কাৰণে অকণমান এটা অসন্তুষ্টি থাকি গ'ল এই গোটেই বিষয়টোত অনাগত সময়ত আপোনালোকৰ পৰা ভাল দিহা পৰামৰ্শ আহিব বুলি আমি আশা কৰিছোঁ যাতে গঠনমূলক আপোনালোকে সমালোচনাও কৰিলেও যাতে তেখেতৰ সন্মুখত আমি দাঙি ধৰিব পাৰোঁ কথাবোৰ হ'ল যে আমি সকলোৱে শিক্ষা বিভাগটো সংস্কাৰ হোৱাটো সংস্কাৰ সাধন হোৱাটো বিচাৰিছোঁ শিক্ষাত পৰিৱৰ্তন অহাটো আমি বিচাৰিছোঁ কথাবোৰ সকলোৱে মুখতে কয় কিন্তু পৰিৱৰ্তন নহয় ইয়াৰ পূৰ্বেও বহু শিক্ষামন্ত্ৰীয়ে বহু প্ৰচেষ্টা লোৱাৰ কথা কৈছিল কিন্তু কাৰ্যকৰী নহ'ল আজিৰ শিক্ষামন্ত্ৰীগৰাকী তিনিমাহ কাৰ্যকাল অনাগত সময়ত তেখেতে কি সাধন কৰিব পাৰে ভাল কাম কৰে নে বেয়া কাম কৰে আমাৰ দৃষ্টি নিবদ্ধ থাকিব পুনৰবাৰ আপোনাক মই ধন্যবাদ জ্ঞাপন কৰি আজিৰ পৰ্যবেক্ষণৰ পৰা বিদায় লৈছোঁ ধন্যবাদ
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।